Hello, my dear aspirants. A very good evening to all. Agar sabe bhala ase, bhalke pohi ase, aur nijer preparation duniya ko agbare hoye ase. I welcome you all to our official channel of Adda 24/7 Northeast. Moi apnar mentor Shubhankar sir. Aji loi aisu eta important session. Kobo gole sir all unique session boli kobo because aji apnar na ami ADR kane session kori asu, na Assam Police, na Apex Bank, okay, na apnar SSC. Ki kane kori asu? Ami mainly kori asu amar B.ed Entrance Exam or eta important session. ইয়াতে আপোনালোকৰ সেশনত হ'ব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ অৰ সলিউশন লগত আপুনি অলপ আইডিয়া পাব কি কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আপোনাৰ ৰিজনিং পোৰ্চনত খুলি দিয়ে এটা এজ আ এস্পিৰেন্ট যোনে বিএড প্ৰস্পাৰ কৰিব গৈ আছে তেওঁলোকে ভাবে যে ৰিজনিং মেথছত চাগে ইমান ওয়েটেজ নাই আমাৰ এন্ট্ৰেন্সত কিন্তু আপোনাক মই দেখাই দিম আজি কি আপোনাৰ ভালেখিনি ওয়েটেজ আছে আপুনি একদমেই ইয়াতে ইগনোৰ কৰিব নোৱাৰে এই সাবজেক্টছত ওকে মেইনলি যদি মই ৰিজনিংৰ কথা কওঁ আপুনি ইগনোৰ কৰিব নোৱাৰিব বিকজ ৰিজনিং ইজ আ স্কোৰিং সাবজেক্ট So, যদি আপনি ইয়াতে আপনার নিজৰ অলপমান মাস্টাৰি লৈ আহে তেতিয়াহ'লে আপনি ইজিলি ভালেখিনি মার্কস ইয়াৰ পৰা আপনি লৈ ল'ব পাৰিব নিজৰ কাৰণে ওকে আৰু এন্ড অফ দ্য ডে ইজ হোৱাট আমাৰ টোটালি ডিপেন্ড অন মেৰিট লিষ্ট যে বনিব সেইটো আপোনাৰ মার্কসৰ বেচিছতে বনিব ওকে সো সেই কাৰণে ইম্পৰ্টেন্ট হয় কি আপনি যিমান পাৰে সিমান মার্কস আপনি ল'ব য'ৰ পৰা আপনি বিচাৰে এতিয়া বাকি সেকশনৰ কথা ক'ব গ'লে তাতে কি হয় কি আপনি আনসাৰ জানে যদি আনসাৰ দিব পাৰিব না জানে যদি আপনি 8 হৈ আহিব লাগিব ৰাইট কিন্তু ৰিজনিং এটা এনেকুৱা পোৰ্চন হয় যদি আপনি অলপমান যদি অলপ কষ্ট কৰে তেতিয়াহ'লে আপনি ভালেখিনি স্কোৰ কৰিব পাৰিব সো আজিৰ সেশন হোৱাৰ পিছত মই এক্সপেক্ট কৰিম কমেন্টছত আপোনালোকে মোক জনাব কি আপোনাক তেনেকুৱা ৰিজনিংৰ কন্টিনিউয়াস সেশন লাগে নেকি টিল ইয়ৰ এন্ট্ৰেন্স এক্সাম ডে ওকে আৰু সেই মতেহে মই ডিসাইড কৰিম যে আপোনালোকৰ কাৰণে ইউটিউবত তেনেকুৱাকৈ বিএডৰ কিছুমান সেশনছ মই ইয়াতে আনিব পাৰোঁ যাতে বিকজ আজি আপোনাৰ হ'ব ইয়াতে জাষ্ট PYQ সো নেক্সট বিএডৰ আপোনাৰ যে YT সেশন হ'ব সেইটো টোটালি ডিপেন্ড কৰিব এই ভিডিঅ'ছৰ কমেন্টছত যদি মই ফিডবেক দেখা পাওঁ তাৰ মতে মই ডিসাইড কৰিম কি নেক্সট ভিডিঅ' আপোনাৰ কি হ'ব ওকে সো আজিৰ ভিডিঅ' আপুনি চাই ল'ব আপুনি গম পাব ভাল এটা আইডিয়া পাব কি কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আপোনাৰ বিএড এন্ট্ৰেন্সত আপোনাক খুদে মেইনলি স্পেচিয়েলি ইন ৰিজনিং ওকে আপোনাক ওয়েটেজখিনিও কম মই কি টপিকৰ আপোনাৰ ওয়েটেজ আছে যাতে সেইখিনি এস্পিৰেন্ট যোনে পিয়ৰলি ইউটিউবত ডিপেণ্ডেণ্ট হৈ আছে তেওঁলোকে এটা আইডিয়া পাই যায় কি আচ্ছা আমাৰ এইখিনি পোৰ্চন পঢ়িব লাগিব আৰু বাকি যোনে বিচাৰিছে কি নাইছে আমি পেইড বেচ ল'ব বিচাৰোঁ হয় না আপোনাৰ পৰা পঢ়িব বিচাৰোঁ তেতিয়া তাৰ কাৰণে আমাৰ তাত এটা অপশ্যন আছে ওকে সো লেটস স্টাৰ্ট কৰাৰ আগত ইম্পৰ্টেণ্ট বস্তু এইটো হৈছে বন্ধু কি যিমানখিনি নিউ এক্সপিৰিয়েঞ্চ আজি আমাৰ চেনেলত ফাৰ্ষ্ট টাইম ক্লাছ চাই আছে আপোনালোক ফাৰ্ষ্ট অফ অল আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকন প্ৰেছ কৰি ল'ব আৰু লাইক কৰি দিব সেশন লগত আপুনি প্লে ষ্ট'ৰ গৈ পেলাই আমাৰ এপ ডাউনলোড কৰি ল'ব আড্ডা 24/7 এপ ডাউনলোড কৰি পেলাই আপুনি ইয়াতে যিমানখিনি ফিচাৰ দেখি আছে সব ফিচাৰ্ছ লাভ উঠাব পাৰিব উইদাউট এনি প্ৰাইচ ওকে ফাৰ্ষ্ট অফ অল আপুনি পাই আছে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েলছ সো আজিৰ ক্লাছৰ কণ্টেণ্ট যিমানখিনি আছে সব আপুনি আমাৰ এপতে পাব সো সেইকাৰণে এপ ডাউনলোড কৰি ল'ব লগত আপুনি পাব কাৰেণ্ট এফেয়াৰ্ছ আপডেট আপোনাৰ এক্সাম কাৰণে কাৰেণ্ট এফেয়াৰ্ছটো হাইয়েষ্ট ওয়েটেজ দিয়া হৈছে সো সেইটো আপডেট আপুনি মিছ নকৰিব ডেইলি আপডেট ৰাখিবৰ কাৰণে আমাৰ এপ ডাউনলোড কৰি ল'ব লগত আপুনি পাব জব এলাৰ্ট ডেইলি কুইজ সাবজেক্ট ৱাইজ কুইজ মেগাজিন পাৱাৰ কেপচুল আপোনাৰ কম্পাইল PDF খিনি পাই যাব আপোনাৰ 3 মাহ 2 মাহ 4 মাহ কম্পাইলড কাৰেণ্ট এফেয়াৰ্ছৰ PDF লগত আপুনি পাব নোটছ এণ্ড আৰ্টিকলছ এণ্ড ভিডিঅ'ছ ঠিক আছে ওকে এইখিনি কোৱাৰ পিছত ফাৰ্ষ্ট অফ অল ডাইৰেক্টলি মই কোৱেশ্চন যোৱাৰ আগত আপোনাক কিছুমান বস্তু দেখাব বিচাৰিছোঁ মই ওকে সো যেনে এইটো ৰাউণ্ড অফ এটা এষ্টিমেট হয় ফৰ আৱাৰ DLED এক্সাম ওকে PET প্ৰি এন্ট্ৰেন্স টেষ্ট ঠিক আছে সো ইয়াৰ এক্সাম পেটাৰ্নৰ বিষয়ে অলপমান আমি চাই লওঁ সো ইয়াতে আপোনাৰ দুটা সেকশন থাকে সেকশন 1 আপোনাৰ হৈছে জেনাৰেল ইংলিছ আৰু এইটো মেইনলি পাস ডেটাৰ বেচিছত ইয়াতে আনা হৈছে ওকে জেনাৰেল নলেজ ৰিজনিং মেথমেটিক্স আৰু সেকশন 2 আপোনাৰ থাকি যাব সায়েন্স EVS সোশ্যাল সায়েন্স এণ্ড ইয়ৰ ল্যাঙ্গুৱেজ সাবজেক্ট ঠিক আছে সো ৰাউণ্ড অফ আমি যদি টোটাল ওয়েটেজ চাওঁ আমাৰ এপ্টিটিউডৰ সো ইউ ক্যান সে কি স্যার 10 15 20 30 কোৱেশ্চনছ আমি এক্সপেক্ট কৰিব পাৰোঁ ওকে আৰু কোৱেশ্চনৰ লেভেলো ভালেখিনি হয় মানে ইমানো একদম ইজি মানে একদম টাফ বুলিও নকওঁ একদম মাজৰ লেভেলৰ কোৱেশ্চন আমি ক'ব পাৰে মানে চালে আপুনি যদি অলপমান আপোনাৰ যদি লজিক আছে অলপমান যদি আপুনি ৰিজনিং ক্লাছৰ মানে কৰি পাইছে আগতে তেতিয়াহ'লে আপুনি কৰিব পাৰিব ওকে কিন্তু কৰা নাই যদি আপুনি নোৱাৰিব চিম্পল কথা হয়নে সো এইটো হৈছিলে আমাৰ DLEDৰ ওকে DLEDৰ অফিচিয়েল এতিয়ালৈকে তেনেকুৱা কি আমাৰ এক্সাম পেটাৰ্নৰ বিষয়ে দিয়া নাই বাট দিছ ৱাজ বেছড অন দ্য প্ৰিভিয়াছ ইয়াৰ ডেটাছ সো মই অলপমান দেখাই দিওঁ বুলি ভাবিছোঁ সো দেখাই দিছোঁ কিন্তু বিএড কাৰণে আমাৰ তাত এক্সাক্ট ডেটা আছে আৰু এইটো আপোনাৰ গুৱাহাটী ইউনিভাৰ্চিটি ডেটা ইয়াতে দিয়া হৈছে সো এবাৰ আপোনাক মই কৈ দিছোঁ ইয়াতে কি দিয়া হৈছে ফাৰ্ষ্ট পাৰ্ট যদি আপুনি চাব ইয়াতে দেখা গৈছে কি স্যাৰ আমাৰ এই পাৰ্টিকুলাৰ এন্ট্ৰেন্স এক্সাম যে হ'ব হয়নে তাতে আপোনাৰ টোটাল কোৱেশ্চন থাকিব 100 কোৱেশ্চন থাকিব আৰু এই 100 কোৱেশ্চন কৰিবৰ কাৰণে স্যাৰ মোৰ তাত থাকিব 2 ঘণ্টা ওকে 100 কোৱেশ্চন কৰিবলৈ মোৰ তাত থাকিব 2 ঘণ্টা ওকে এপ্লিকেশ্যন কেতিয়াবা ষ্টাৰ্ট হৈ আছে আপোনাৰ 25 জুন পৰা ষ্টাৰ্ট হৈ আছে সো আপুনি এণ্ড ডেটলৈকে ৰখি নাথাকিব কৰি দিব লাষ্ট ডেট আপোনাৰ 5th of July দিয়া আছে
ওকে আৰু এক্সাম আপোনাৰ কেতিয়া হ'ব এক্সাম আপোনাৰ হৈ যাব 20th of July ওকে আৰু এবাৰ গুৱাহাটী ইউনিভাৰ্চিটি নটিফিকেশ্যন আহি গৈছে যদি বাকি এন্ট্ৰেন্সৰো আপোনাৰ বাকি ইউনিভাৰ্চিটিজৰ নটিফিকেশ্যনটো আউট কৰিয়ে দিব নিজৰ ওকে ফৰ B.ed এন্ট্ৰেন্স ঠিক আছে সেইকাৰণে বেছি টাইম ৰখি নাথাকিব আমাৰ তাত বেছি সময় নাই অলৰেডি আমাৰ মে মাহ চলি আছে হয়নে জুন জুলাই বাছ আমাৰ তাত এক মাহ আছে ক'ব গ'লে মাজত যদি আপুনি ভালকৈ চায় হয়নে চ' দেট ইজ ৱাই ইট ইজ ইম্পৰ্টেণ্ট টু আণ্ডাৰষ্টেণ্ড অল দ্য ছাবজেক্টছ চ' ইয়াতে যদি আপুনি চাব ছাবজেক্ট ৱেইটেজ হয়নে চ' ভালকৈ চাওক আপোনাৰ মষ্ট ইম্পৰ্টেণ্ট ছাবজেক্ট যে হ'ব ইয়াতে সেইটো আপোনালোকৰ হৈ যাব জেনেৰেল নলেজ জেনেৰেল ছায়েন্স এণ্ড কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে জেনেৰেল নলেজ জেনেৰেল ছায়েন্স এণ্ড কাৰেণ্ট এফেয়াৰ্ছ অ'কে ইয়াতে আপোনালোকৰ কিমান মাৰ্কছ আছে ইয়াতে 120 মাৰ্কছৰ ৱেইটেজ আছে 120 মাৰ্কছ আৰু 120 মাৰ্কছ বহুত হেভি ৱেইটেজ বুলি আপুনি ক'ব ঠিক আছে তাৰপিছত আপুনি যদি চাব জেনেৰেল ইংলিছ হৈ যাব আমাৰ জেনেৰেল ইংলিছ আহি যাব জেনেৰেল ইংলিছ অকলে আপোনাৰ 100 মাৰ্কছৰ ৱেইটেজ কেৰি কৰি আছে চ' জেনেৰেল ইংলিছ আপোনাৰ কাৰণে বহুত এটা ইম্পৰ্টেণ্ট ছাবজেক্ট বুলি আপুনি ক'ব পাৰে অ'কে তাৰ নেক্সটত আমি যদি চাব যাওঁ তেতিয়া আপোনাৰ আহি যাব ৰিজনিং আৰু মেথছ নিউমেৰিকেল এবিলিটি বুলি কয় মেথছ বুলি নকয় নিউমেৰিকেল এবিলিটি মানে বেছিক মেথছ ক্লাছ 10 লেভেল হ'লে হৈ যাব আপোনাৰ অ'কে এইটো আপোনাৰ 80 মাৰ্কছৰ ইয়াতে বনি আছে বন্ধু 80 মাৰ্কছ চ' এতিয়া আপুনি এনেকুৱা ক'ব নোৱাৰে কি ছাৰ তেতিয়াহ'লে ৰিজনিং 40 আৰু মেথছ 40 নহয় তেনেকুৱা নহয় আপোনাৰ ইয়াতে সদায় মিক্স থাকে কিছুমান পেপাৰ্ছত মই ন'টিছ কৰিছোঁ কি ৰিজনিঙত কুৱেশ্যন বহুত বেছি আছিলে আৰু কিছুমান পেপাৰত মই দেখিছোঁ কি মেথছত বেছি কুৱেশ্যন সেইকাৰণে ইয়াতে আপোনাক ইকুৱেল ৱেইটেজকৈ পঢ়িব লাগিব এনেকুৱা নহয় কি জাষ্ট ৰিজনিং পঢ়ি লৈছোঁ হৈ যাব মেথছো অলপমান আপোনাক চাব লাগিব ঠিক আছে কিন্তু মোৰ যিমান লাগে এজ এ থিয়ৰিটিকেল বেকগ্ৰাউণ্ড মানে যাৰ থাকে হয়নে তেওঁলোকৰ কাৰণে ৰিজনিঙৰ কুৱেশ্যন বেছিভাগ হ'ব লাগে ইয়াতে মেথছৰ ইমান কুৱেশ্যন দি পাৰে তেনেকুৱা ইমান মানে আই ডোণ্ট এক্সপেক্ট ইমান কুৱেশ্যন আহিব মেথছত ৰিজনিং পৰ্শ্যনৰ পৰা বেছি কুৱেশ্যন আপুনি দেখা পাব হ'ল আৰু লাষ্টত আমি চাব যাওঁ যদি আপোনাৰ হৈছে কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন নেশ্যনেল পলিচিজ অ'কে চ' পেডাগজি বুলি ক'ব পাৰিম আমি হয়নে পেডাগজি অ'কে এইটো আপোনাৰ হৈ গৈছে 60 মাৰ্কছ এণ্ড লাষ্ট বাট নট দ্য লিষ্ট আপোনাৰ হৈ যাব এথিক্স এণ্ড টিচিং এপ্টিটিউড ঠিক আছে টিচিং এপ্টিটিউড য'ত আপোনাৰ হৈ আছে 40 মাৰ্কছ চ' ৰাউণ্ড আবাউট আপুনি যদি চাব আপোনাৰ ভালেখিনি ইয়াতে আমাৰ ৱেইটেজ আছে চব পেপাৰ্ছৰ অ'কে আৰু 100 কুৱেশ্যনছ আছে আপোনালোকৰ হয়নে তাৰ কাৰণে 2 ঘণ্টা পাই আছে চ' আপুনি লাইটলি কৰিব নোৱাৰিব হয়নে আপোনাক ভালকৈ এটেম্প কৰিব লাগিব আৰু ভালেখিনি মাৰ্কছ আপোনাক উঠাই লৈ আহিব লাগিব ইয়াতে অ'কে চ' দেখা পাব যদি আপুনি ইয়াতে 220 হৈ গৈছে আমাৰ 400 মাৰ্কছৰ পেপাৰ হ'ব অ'কে 400 মাৰ্কছ ঠিক আছে অ'কে চ' তেনেকুৱাকৈ দিয়া হৈছে আৰু কাট অফ উইল বি দিয়া আছে আমাৰ আনৰিজাৰ্ভ জেনেৰেল কাৰণে আমাৰ কাট অফ কিমান হ'ব ছাৰ আনৰিজাৰ্ভ কেণ্ডিডেটছ কাৰণে আমাৰ কাট অফ হৈ আছে 80 আৰু আপোনালোকৰ ৰিজাৰ্ভ কেটেগৰী যেনে ST এইবোৰ কাৰণে হৈ যাব 60 ঠিক আছে আউট অফ 400 তো ইমান ডিফিকাল্ট বুলি নকওঁ কিন্তু জাষ্ট কাট অফ ক্লিয়াৰ কৰিলে নহ'ব আপোনাৰ অলপ ভালেখিনি মাৰ্কছ আনিব লাগিব বিকজ আপুনিও জানে ছিটছ লিমিটেড আছে বেছি ইমানো ছিটছ নাই চ' আপুনি ভাল মাৰ্কছ যদি আনিব তেতিয়াহে আপোনাৰ চিলেকশ্যনটো হ'ব অ'কে চ' ইয়াৰ বেচিছত মই আপোনাৰ ৰিজনিঙৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্টছৰ ইয়াতে মই টপিকখিনি বনাই লৈ আহিছোঁ আপোনালোকৰ কাৰণে চ' আপোনালোক যদি নিজে প্ৰিপেৰেশ্যন কৰি আছে ভাবিছে নাই আমাৰ কোচিং নালাগে আমি নিজে প্ৰিপেয়াৰ কৰিম তেতিয়াহ'লে আপোনাৰ কাৰণে এইখিনি টপিক পঢ়াটো বহুত ইম্পৰ্টেণ্ট হ'ব ইন ৰিজনিং বিকজ বহুত কুৱেশ্যন এইখিনি টপিক দি ৰিপিট হোৱা আপুনি দেখা পাওঁ মই এতিয়া কৰাম আপোনাৰ কুৱেশ্যন অ'কে আপোনাক ছল্ভ কৰি দেখাম মই আৰু নিজে গম পাব কি মই এইবোৰ কিয় কৈ আছোঁ ঠিক আছে আৰু প্ৰিভিয়াছ পেপাৰৰ নিজৰ কুৱেশ্যন নহয় চব প্ৰিভিয়াছ পেপাৰৰে হয় চ' আপুনি যেতিয়া আমাৰ এপ ডাউনলোড কৰিব তাতে কণ্টেণ্ট আপোনাৰ প্ৰিভিয়াছ পেপাৰো পাই যাব লগতে আমাৰ ক্লাছৰ কণ্টেণ্টৰ ঠিক আছে অ'কে চ' কি টপিক আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব ছাৰ টপিক আৰু ইয়াতে দি আছে এক্সপেক্টেড কুৱেশ্যনছ একদম মিনিমাম ৰাখিছোঁ মই মিনিমাম ৱৰ্ডছ টু ৱৰ্ডছ হ'লে কিন্তু ইমান আপোনাৰ হ'বই ফাৰ্ষ্ট আপোনাৰ হৈ যাব এনালজি দুটা কুৱেশ্যন আপুনি এক্সপেক্ট কৰিব পাৰিব আকৌ ছিৰিজ ক'ব গ'লে ছাৰ নম্বৰ ছিৰিজ এলফাবেট ছিৰিজ অ'কে ছিৰিজ এণ্ড অল সেইবোৰ মিলাইছিলে পেলাই আপোনাৰ 2 মাৰ্কছ দুটা কুৱেশ্যন মিনিমাম হ'ব অ'কে কোডিং ডিকোডিঙৰ 3টা কুৱেশ্যন আমি এক্সপেক্ট কৰিব মেক্সিমাম কুৱেশ্যন এই পাৰ্টিকুলাৰ টপিক পৰা মই দেখিছোঁ হয়নে চ' মেক্সিমাম ৱেইটেজ ইয়াতে দিয়া হৈছে আকৌ ব্লাড ৰিলেশ্যন পৰা মই বহুত কুৱেশ্যন দেখিছোঁ ডাইৰেকশ্যন চেঞ্জতো বহুত কুৱেশ্যন আছে চ' মানে এই 3টা যে আপুনি পৰ্শ্যন দেখা পাই আছে এই 3টা পৰ্শ্যন আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট বুলি আপুনি ক'ব পাৰে ৰেংকিং টেষ্টো মই দেখিছোঁ কিন্তু মানে কেতিয়াবা আহে কেতিয়াবা নাহে তেনেকুৱা হয় বাট ষ্টিল আহে অ'কে সেইকাৰণে ইয়াতে মই 2টা কুৱেশ্যনৰ ৱেইটেজ দিছোঁ আৰু বাকী অড ওৱান চ' আপুনি এই টপিকছৰ নাম নোট কৰি ল'ব যোনে নিজে প্ৰিপেৰেশ্যন কৰি আছে এই টপিকছৰ আপুনি নিজৰ মাষ্টাৰীটো লৈ আহিব এই টপিকছৰ মাষ্টাৰী যদি আপুনি আনে তেতিয়াহ'লে আপোনাৰ কাৰণে বহুত সহজ হ'ব অ'কে আৰু যেনে মই অলৰেডি কৈছোঁ এই ভিডিঅ'ৰ কমেণ্টছতে চব কথা ডিপেণ্ড কৰিব আপুনি যদি মোক কয় কি ছাৰ আমাৰ টপিক ৱাইজ ছেশ্যন এটা কৰাই দিয়ক B.ed এণ্ট্ৰেন্স কাৰণে তেতিয়াহ'লে মই কৰাই দিম অ'কে আৰু মেক্সিমাম কমেণ্ট যদি আহে তেতিয়াহে মই কৰাম অ'কে নহ'লে আপুনি নিজে চাই ল'ব পাৰে আমাৰ ADR ক্লাছেছ যে হয় ইউটিউবত সেইটো চালে আপোনাৰ এনাফ হৈ যাব তাতছে বেছি নাচালে হৈ যাব সিমানখিনি চালেও আপোনাৰ কাৰণে হৈ যাব কিন্তু স্পেচিফিকেলি B.ed কাৰণে যদি লাগে আপোনাৰ ক্লাছেছ তেতিয়াহ'লে মোক কমেণ্টছত জনাব আৰু তাৰ মতে মই ক্লাছেছবিলাক ইয়াতে লৈ আহিম আপোনাৰ কাৰণে
ওকে সো এইখিনি হৈছে বাস এইখিনি কোৱাৰ পিছত আমি আহক এবাৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনটো আমি সলভ কৰোঁ লেটস সলভ দ্য প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন সো ইয়াতে আপোনালোকৰ মই কোৱেশ্চন যিমানখিনি আছে সব ভৰাই লৈ আহিছোঁ সো উইল সলভ দেম এণ্ড উইল চি দ্য লেভেল ওকে সো ইয়াতে মই আপোনাক টাইম নিদিওঁ সলভ কৰিবলৈ মই ডাইৰেক্ট সলভ কৰি গৈ থাকিম আমি চাই থাকিব ওকে ঠিক আছে ফাৰ্ষ্ট আপোনাৰ কোৱেশ্চন দিয়া আছে ইন আ চাৰ্টেন লেংগুৱেজ এডভেঞ্চাৰাছ ইজ কোডেড এজ DVNTRS সো মই কি কৰিম স্যাৰ এইটো আপোনাৰ হৈছে কোডিং ডিকোডিং ইয়াকে আমি কোডিং ডিকোডিং বুলি কওঁ ওকে হাউ উড এবছলিউটলি বি কোডেড ইন দিছ লেংগুৱেজ সো একে লেংগুৱেজত এবছলিউটলি কোড কৰিব হ'লে কেনেকৈ কোড কৰিব তাৰমানে কি হৈ আছে আপোনাৰ এডভেঞ্চাৰাছ যে দিয়া আছে এডভেঞ্চাৰাছ ৱৰ্ড যে দিয়া আছে ওকে এডভেঞ্চাৰাছ ৱৰ্ড যে দিয়া আছে এই এডভেঞ্চাৰাছ ৱৰ্ডক কিবা এটা ভাষা বুলি কৈছে মানে যিকোনো ভাষা হ'ব পাৰে আৰু সেইটো মতলব নাই খালি কৈছে কি ইয়াক মই কি লিখিম এডভেঞ্চাৰাছ ক'ব হ'লে মোৰ লিখিব লাগিব এইটো DVNTRS ঠিক তেনেদৰে যদি মই এবছলিউটলি লিখোঁ তেতিয়াহ'লে ইয়াক এই লেংগুৱেজত কেনেকৈ লিখিম সো চাওক বন্ধু কোডিং ডিকোডিঙত আপোনাক দুটা বস্তু ইয়াতে দৰকাৰ পৰিব কি ফাৰ্ষ্ট আপোনাৰ জানিব লাগিব লেটাৰ নাম্বাৰ্ছ ইম্পৰ্টেণ্ট হয় কিন্তু ইয়াতে লেটাৰ নাম্বাৰ্ছৰ মই একো খেল দেখা নাই ওকে আৰু এটা বস্তু হ'ব আপোনাৰ অবজাৰভেশ্যন লজিক্স যিমান পেটাৰ্নছ লগত আপুনি ফেমিলিয়াৰ হ'ব ইমান আপুনি এক্সপাৰ্ট হ'ব এই টপিকত সো ইয়াত লগালগ মই কম কেছৰ আপোনাৰ চাওক একে লেটাৰ ৰিপিট হৈ আছে কিন্তু কিছুমান লেটাৰ মোৰ গায়ব হৈ গৈছে যেনে এ মোৰ গায়ব হৈ গৈছে ই মোৰ গায়ব হৈ গৈছে হয়নে ইউ মোৰ গায়ব হৈ গৈছে অ ইউ মোৰ গায়ব হৈ গৈছে বাকি কিন্তু আমাৰ আছে তো আপুনি কি নোটিছ কৰিছে আপুনি নোটিছ কৰিব পাৰিব যদি আমি নোটিছ কৰিব আছে মোৰ এইকেইটা কি বুলি কয় ইংলিছত এইকেইটাক আমি ভাৱেলছ বুলি কওঁ ভাৱেলছ সো আপোনাৰ ভাৱেলছ গায়ব হৈ গৈছে থাকি গৈছে মাত্ৰ কনচনেণ্টছ বুজিছে আমি কম অ'কে ছাৰ তো মানে ভাৱেলছ আঁতৰাই পালে যি মোৰ ক'ত থাকিব সেইটোৱে মোৰ আনচাৰ হৈ যাব মই কম তো ইয়াতো কৈ দিয়া আমি কম ভাৱেলছ কেইটা আঁতৰাই দিওঁ ছাৰ এ আঁতৰাই দিছোঁ অ' আঁতৰাই দিওঁ ইউ আঁতৰাই দিওঁ ই আঁতৰাই দিওঁ থাকি যাব কি আমি কম মোৰ থাকি যাব ছাৰ BSLTLY অপশ্যন চিত দেখিছোঁ তো চি হ'ব মোৰ ৰাইট আনচাৰ দেখিলে অ'কে ইয়াক আমি কোডিং ডিকোডিং বুলি কওঁ তেনেকুৱা আৰু বহুত কুৱেশ্যন আছে কোডিং ডিকোডিং চাই থাকিব নেক্সট কুৱেশ্যনলৈ আগবাঢ়ি যাওঁ নেক্সট ওকে এইটো চাওক এইটো হৈছে আপোনাৰ ব্লাড ৰিলেশ্যন ওকে ব্লাড ৰিলেশ্যন আমাৰ ছেকেণ্ড হাইয়েষ্ট ৱেইটেজ থকা টপিক বুলি আপুনি ক'ব পাৰে ইম্পৰ্টেণ্ট হয় সো ব্লাড ৰিলেশ্যন কুৱেশ্যন সলভ কৰিব হ'লে বন্ধু আপোনাৰ জানিব লাগিব কি আপোনাৰ ব্লাড ফেমিলি ট্ৰী কেনেকৈ বনাম আৰু ফেমিলি ট্ৰী আমি চাবও জানিব লাগিব ওকে ঠিক আছে মই বনাই দি আছোঁ চাই থাকিব যেনে অলৰেডি কৈছোঁ মই আপোনাৰ যদি ইয়াক টপিক ৱাইজ ক্লাছ লাগে কমেণ্টছত জনাব নট লাইভ চেট কমেণ্টছ ওকে ভিডিঅ' কমেণ্টছৰ কথা কৈছোঁ মই ওকে विश्वास इज द फादर इन लॉ ऑफ सुषमा अच्छा विश्वास हम ससुरजी कार सुषमार सुषमार फादर इन लॉ हम विश्व मैं कम सर सुषमार फादर इन लॉ हम हले मैं कम सर सुषमा हम ओके तार हाजबेंड हम तो कपल देखाब कारण आम दुटा लाइन यूज करूँ हाजबेंड कौन मैं नाजानो इतना गैप राखी दी मैं ओके ओके इतना हाजबेंड हम और ये हाजबेंडर जो देवता हम हि हम लगे विश्वास है ना ताई तक कि कब ताई कब फादर इन लॉ राइट फादर इन लॉ काक कम जेने मैं आसो मोर वाइफर देवता जो जुनु हम मैं कि कम फादर इन लॉ कम ठीक है महेश इज द हाजबेंड ऑफ सुषमा सब কৈ দিছে অলरेडी महेश हम सुषमार हाजबेंड तो मैं इते काक बहाम महेशक बहाम मैं कम सर महेश आहिब मोर इयात इतना महेश हाजबेंड कोৱা লগালক मैं कम এটা प्लस साइन लगाई दिम मेल কাৰণে বন্ধু আমি প্লাস লগাও আৰু ফিমেল কাৰণে আমি মাইনাস লগাও আৰু विश्वास ऊपर কিয় গুছি গৈছে বিকজ মোৰ ওপৰত মোৰ থাকিব দেউতা মা খুৰা খুৰী পেহা পেহি হয় না সো এটা জেনারেশন ওপৰত মোৰ পেৰেন্টছত থাকিব সেই কাৰণে পেৰেন্টছৰ জেনারেশন আমি ওপৰত দেখিছো ঠিক আছে কিন্তু বাকি মই মোৰ কাজিন হয় না মোৰ ভাইটি ভন্টি হেবোৰ সব মোৰ জেনারেশন থাকিব সো সব একেলা আহিব হয় না ইন দ্য সেম ৱে মোৰ ওয়াইফো মোৰ লেভেলতে থাকিব মোৰ জেনারেশন থাকিব ओके तो मैं कम सर ए मेल हल जो ताई फिमेल हम फिमेल कारण माइनस साइन लगा दी क्लियर ओके सर नेक्स्ट पार्ट विभा इज द मदर ऑफ महेश बोली कले महेशर माँ विभा है इतना महेशर देवता विश्वास है जो मैं कम सर विश्वासर वाइफ हम लगे विभा है ना विभा सर विश्वासर वाइफ हम लगे ओके और महेशे विभा कि कब माँ कब और इतना दिया हल चुआ आमार याक आम कि कम फैमिली ट्री कम और आमार फैमिली ट्री रेडी हो गई सुधिसे आमक कि what is the relation of Vibha with Vishwas? Vibha with Vishwas, okay? Vibha with Vishwas. माने Vibha Vishwasor की लगे खुदी से आमी कम सर Vibha Vishwasor की लगी वाइफ लगी बने नहीं वाइफ होबो yes sir option B होबो right answer wife okay Vibha with Vishwas केटाও एनका दी दियो पारे okay Vibha related to Vishwas तो Vibha related to Vishwas दिले एके कहानी होबो कि Vishwas है Vibha की बोली होबो ठीक है ओके ये ब्लड रिलेशन
ঠিক আছে সেকেন্ড কোয়েশ্চন ডান নেক্সট যাও ওকে এটো কি হয় Aditi is running on a circular track she started running when she is facing northwest direction okay sir আমার আদিতি নামৰ এজনী ছোৱালী আছে তাই এটা ট্ৰেকত ৰান কৰি আছে এই পাৰ্টিকুলাৰ টপিকৰ নাম হৈছে আপোনাৰ ডাইৰেকশন টেষ্ট ঠিক আছে ডাইৰেকশন টেষ্ট যে মই আগত দিছিলোঁ সো ডাইৰেকশন টেষ্ট হয় সো আপোনাৰ ডাইৰেকশনছৰ খেল থাকে সো মই বন্ধু ক'ব গ'লে সিম্পল ভাষাত ডাইৰেকশন আপোনাৰ কেইটা থাকিব চাৰিটা থাকিব কি কি থাকিব আমি ক'ম স্যাৰ নৰ্থ সাউথ ইষ্ট ওয়েস্ট সো নৰ্থ মোৰ ওপৰত থাকে সাউথ মোৰ ঠিক তলত থাকিব এই সাইড হ'ব মোৰ ইষ্ট এই সাইড মোৰ হৈ যাব ওয়েস্ট ঠিক আছে ওকে আৰু এইকেইটাক আমি কাৰ্ডিনাল ডাইৰেকশন বুলি কওঁ কাৰ্ডিনাল মেইন ডাইৰেকশনছ আৰু মাজৰ ডাইৰেকশনছখিনি দেখা পাই আছে তাক আমি কম ইণ্টাৰমিডিয়েট ডাইৰেকশনছ সো তাই ক'ত शी started running when she is facing north west তাই নৰ্থ ৱেষ্ট ডাইৰেকশ্যনত ফেচ কৰি আছিল আৰু তাই সেই ডাইৰেকশ্যন দৌৰিব ষ্টাৰ্ট কৰিছে নৰ্থ ৱেষ্ট ক'লে মানে এই চাইডে হ'ব হয়নে মই কম ধৰক তাই ইয়াতে আছিলে ছাৰ তাই এই ডাইৰেকশ্যন দৌৰা ষ্টাৰ্ট কৰিছে এই ডাইৰেকশ্যন তাই দৌৰি আছে হ'ল এই ডাইৰেকশ্যনত তাই দৌৰি আছে ইয়াতে আহি পালে অ'কে which direction would she be facing when she has running 3.5 rounds okay 3.5 rounds দৌৰা পিছত তাই কোন ডাইৰেকশ্যন ফেচ কৰা বুলি কৈছে আচ্ছা মানে মই কম কি স্যাৰ 3.5 ৰাউণ্ডৰ মিনিং কি হ'ব আমি কম স্যাৰ সার্কুলার ট্র্যাক হয় মানে ইয়াতে মোৰ এটা সার্কুলার ট্র্যাক বনি যাব এইটো বনিব সার্কুলার ট্র্যাক হ'ব তো তাই এই ডাইৰেকশ্যনত দৌৰি পালে ইয়াতে পালে সো ইয়াৰ পৰা তাই 1 2 3 আৰু আধা ৰাউণ্ড লগাব দিছে হয় না মই কম স্যাৰ 3.5 ৰাউণ্ড 3 ৰাউণ্ড কেনেকৈ হ'ব মই কম স্যাৰ ইয়াৰ পৰা ষ্টাৰ্ট দিছো পৰা ঘূৰি পালে ইয়াৰলৈ আহিলোঁ এইটো মোৰ 1 ৰাউণ্ড হৈ যাব 1 ৰাউণ্ড ওকে নেক্সট আকৌ ইয়াৰ পৰা দৌৰিছোঁ ইয়াৰলৈ আহিলোঁ এইটো হৈছে মোৰ 2 নম্বৰ ৰাউণ্ড আকৌ নেক্সট আৰু এবাৰ দৌৰিছোঁ স্যাৰ এইটো হৈছে মোৰ 3 ৰাউণ্ড স্যাৰ 3 ৰাউণ্ড হ'ল 3 rounds has been completed yes and a half extra এটা হাফ বুলি কৈছে তো মই কম এক্সট্ৰা হাফ হ'লে স্যাৰ ইয়াৰ পৰা ইয়াত আহি যাম এইটো হ'ব হাফ হয় না বিকজ এইটো পুৰা এটা সাৰ্কেল হৈ আছিলে এইটো লাইনৰ মতে চাব গ'লে এইটো মোৰ আধা হ'ব মই কম ইয়েছ স্যাৰ এটা তাই এই পইণ্টত থাকিব এতিয়া এই পইণ্টক তোমাক সুধিছে কি which direction would she be facing এতিয়া ইয়াতে তাই কোন ডাইৰেকশ্যন ফেচ কৰি আছে আমি কম সদায় আগৰ পইণ্টটি যদি মই চাব যাওঁ তাই এতিয়া ফেচ কৰিব কি ডাইৰেকশ্যন এইটো মোৰ কি হ'ব এইটো মোৰ হৈ যাব সাউথ ইষ্ট ডাইৰেকশ্যন অপশ্যন নম্বৰ ডি হ'ব মোৰ আনসাৰ সাউথ ইষ্ট ডাইৰেকশ্যন ওকে ইয়াৰ পৰা 1 ৰাউণ্ড 2 ৰাউণ্ড 3 ৰাউণ্ড আকৌ এটা আধা ৰাউণ্ড হয়নে হাফ ৰাউণ্ড ইয়াৰ লগে হ'ব 4 ৰাউণ্ড গ'লে ইয়াতে আহি যাব ওকে কোৱাৰ্টাৰ বুলি ক'লো হয় যদি ইয়াৰ পৰা ইয়াৰলে হ'লে হয় কোৱাৰ্টাৰ আধা ওকে আধা আৰু আধা আমি কোৱাৰ্টাৰ বুলি কওঁ ওকে তো সাউথ ইষ্ট হ'ব ঠিক আছে নেক্সট ওকে ঠিক আছে স্যার আমার আকৌ ব্লাড রিলেশনের কোশ্চেন আহি গৈছে আর এই সব কোশ্চেন আপনার এটা পেপারে হয় এটা পেপারে আসলে ঠিক আছে ওকে ইফ রেখা ইজ দ্য মাদার অফ দ্য ফাদার অফ সুনীল আচ্ছা সরি রাধা রেখা নয় রাধা ইজ দ্য মাদার ঠিক আছে রাধা ইজ দ্য মাদার অফ দ্য ফাদার অফ সুনীল মানে সুনীলৰ আছিলে দেউতা সুনীলৰ আছিলে দেউতা কোনে আমি নাজানো ইয়াতে মই এটা বক্স বনাই দিম বক্স বনাই পালে এটা প্লাস সাইন লগাই দিম আৰু এৰ মা আমাৰ হ'ব ৰাধা চোৱা স্টেটমেন্ট এইটোৱে মিন কৰে ন ৰাধা ইজ দ্য মাদাৰ ৰাধা কাৰ মা হয় স্যাৰ সুনীলৰ দেউতাৰ মা হৈছে ৰাধা এইটোৱে বনিব ওকে তিনটা জেনাৰেশন ওপৰত আহি যাব আমাৰ ওকে সুনীলৰ দেউতাৰ মা ৰাধা ঠিক আছে ওকে দেন হোৱাট উইল বি ৰিলেশন অফ ৰাধাস হাজবেণ্ড উইথ সুনীল আচ্ছা রাধাস হাজবেন্ড কব গ'লে স্যার রাধার হাজবেন্ড ইয়াতে আহিব এইটো হ'ব রাধার হাজবেন্ড ওকে রাধাস হাজবেন্ড উইথ সুনীল ওকে রিলেশন অফ রাধাস হাজবেন্ড উইথ সুনীল যদি মই কম স্যার সুনীলের রাধার হাজবেন্ডক কি বুলি কব সুনীলের রাধার হাজবেন্ডক কি বলো স্যার সুনীলৰ দেউতাক কি বুলি কম মোৰ দেউতাৰ দেউতাক মই কি বুলি কম ককা বুলি কম হয় না ককা মানে গ্র্যান্ডফাদার হ'ব অপশন বি গ্র্যান্ডফাদার ওকে ঠিক আছে ओके नेक्स्ट देखो सर आमार आহি গৈছে ইয়াতে ক্লকস তো আপোনালোক যদি বিচাৰে যোৱাকালিৰ সেশন চাই ল'ব ইউটিউবত কৰাই থৈছো মই ক্লকসৰ সেশন হয় না এক্সাক্ট সিমিলার কনসেপ্টৰে কোৱেশ্চন আপোনাক মই কৰাইছো মই জানো নহয় ক্লকত কি হুড এক্সামত চাও একে এক্সাক্ট কোৱেশ্চন হুডি আছে কি হুডিছে চোৱা the minute and the hour hand of a clock makes an acute angle between them okay minute and hour hand মাজৰ acute angle কি হয় স্যাৰ স্যার acute angle আপনার হব স্যার যদি মোর কোনোবা এটা অ্যাঙ্গেল হব লেস দেন 90 ডিগ্রি স্যার লেস দেন 90 মানে এইটো যদি মোর লাইন হয় ওকে এইটো 0 ডিগ্রি হব এইটো 90 ডিগ্রি
তাৰ মানে 0 90 ৰ মাজত যিমান লাইন আহিব এই সব মোৰ হ'ব acute angle এই পাৰ্টটো মোৰ হৈ যাব acute angle ক্লিয়াৰ আৰু এংগল ক'লে এইটো এই এংগলৰ কথা কৈছো এইবোৰ এংগলৰ মই কথা কৈ আছো ঠিক আছে acute angle সো তোমাক সুধিছে which of this could be the time কোনখন টাইমত মোৰ acute angle মই দেখা পাম তো ইয়াক কৰা দুটা ৱে আছে ইয়াতে বেষ্ট ৱে হ'ব কি আপুনি ঘড়ী বনাই পালে টাইমিং খিনি বহাই পালে চাই ল'ব পাৰে হেতু বেষ্ট অপচন আপোনাৰ কাৰণে হ'ব ওকে নাইবা আপোনাৰ accurate answer আহিব যদি আপনি লগাই আমাৰ ফৰ্মুলা আপোনাক মই যোৱাকালি দিছিলো এটা ফৰ্মুলা হয় না তো যদি মই ঘড়ী বনাই পালে সলভ কৰো চাও আমাৰ আনসাৰ আহে না কিন্তু মোৰ যিমান লাগে ইয়াতে আপোনাৰ এক্সাক্ট আনসাৰ আপনি নাপাব যদি আপনি ডায়াগ্ৰাম বনাই পালে কৰে এবাৰ দেখাই দিয়াছো ডায়াগ্ৰাম বনাই সো এইটো মোৰ ঘড়ী হ'ব 12 6 3 ইয়াতে হ'ব 9 এইটো হ'ব 10 এইটো হ'ব 11 1 2 4 5 7 আৰু 8 ওকে ঠিক আছে এটা হৈছে মোৰ সেন্টাৰ এতিয়া 230 হলে কি হ'ব 230 হলে মই কম সৰ 230 হলে মোৰ মিনিট হ্যান্ড ইয়াতে থাকিব 6ত আৰু আৱাৰ হ্যান্ড মোৰ থাকিব 2 3 ৰ মাজত ইয়াতে হ'ব সো এটা তুমি ভালকে নোটিস কৰাছোন এটো তোমাৰ 90 ডিগ্ৰী নহব 90 কে বেছি হৈ আছে হয় না যদি ইয়াতে মই ইয়াৰ মতে লাইন বনাও এইটো মোৰ এক্স্যাক্টলি 90 হ'ব এইটো 90 হ'ব 90 কে বেছি হৈ গৈছে ন সো মানে এইটো মোৰ acute angle হ'ব নহয় 230 মোৰ acute angle মই দেখা নাপাম 230 মই acute angle দেখা নাপাম ওকে ঠিক আছে নেক্সট কি দিয়া আছে 630 হলে স্যার মোৰ মিড হ্যান্ড টু 6 তে থাকিব ওকে খালি মোৰ যে আৱাৰ হ্যান্ড হ'ব হি আমাৰ অলপমান আগত থাকিব লাহেকে আমি এইটো হ'ব এটা ইয়াতে যদি চাবা এইটো এক্সাক্ট এটা acute angle হয় দিস ইজ আ পারফেক্ট acute angle আমি কম ইয়েস স্যার তাৰ মানে বি হ'ব আমাৰ আনসাৰ বাকি এবাৰ চাই দিও ফটাফট হয়নে আমি কম ঠিক আছে স্যার 4টা বাজি আছে আমি কম 4টা বাজিলে কি হ'ব স্যার 4টা বাজিলে আমি কম কি স্যার মিনিট হ্যান্ড থাকিব 12 আৰু আৱাৰ হ্যান্ড মোৰ থাকিব ইয়াত 4 দেখিয়ে পাইছো স্যার 90 এইটো হলে মোৰ 90 হলে হয় কি 90 কে বেছি হৈ আছে মানে এইটো মোৰ acute angle হ'ব নোৱাৰে 4টা বজাত মোৰ acute angle ফৰ্ম নহব বাকি 545 দিয়া আছে ঠিক আছে 545 হলে কি হ'ব আমি কম 545 হলে মই কম স্যার 5 ফৰ অলপমান আগত মোৰ আৱাৰ হ্যান্ড থাকিব আৰু 45 কৰে স্যার এক্স্যাক্টলি 9ত মোৰ হ'ব মিনিট হ্যান্ড এইটো হ'ব 545 সো স্টিল দেখা পাইছো স্যার এই ইয়াৰ লগে মোৰ 90 হৈ আছে 90 কে বেছি হৈ আছে দ্যাট মিন্স দিস ক্যানট বি দি আনসাৰ লগম থাকিলে মোৰ বি হ'ব ৰাইট আনসাৰ 630 ওকে ক্লিয়াৰ ঠিক আছে এইটা যদি আপনি ফৰ্মুলা ইউজ কৰিলে হয় তো ফৰ্মুলা ইউজ কৰিলে আপোনাৰ অলপ লেন্দি পৰিলে হয় কিন্তু স্টিল আপনি একে আনসাৰ পাই যাব ঠিক আছে একে আনসাৰ পাব এটা 630 ৰ এক্সাক্ট এংগল কিমান বনিব যদি আপোনাৰ চাব লাগে ইয়াৰে যদি মই এক্সামিনাৰ হলো হয় মই কলো হয় কি কোন টাইমত মোৰ acute angle বনিব আৰু কিমান এংগল বনিব হেতু যদি মোক সুধিলো হয় তেল আমরা কেনেকৈ লাভ সো আমি এটা ফৰ্মুলা লব পাৰো ইয়াতে হয় না ফৰ্মুলাটো কি আছিল আমি কম স্যার ফৰ্মুলা আছিল আমাৰ এংগল উলিয়াব হলে আপোনাৰ এংগল উলাব হলে আমাৰ যদি টাইম দিয়া থাকে আৰু এংগল উলাব দিয়ে তেল আপনি লগাব এইটো angle equal to 11m/2 minus of 30h এইটো লগাই লব ঠিক আছে এইটো ফৰ্মুলা কোৰ পৰা আহে কেনেকৈ আহে কিয় আহে একো মতলব নাই আনসাৰ আহিব লাগে বাস কিমান হ'ব এংগল আমি কম স্যার 11 পূৰণ m মানে আমাৰ মিনিট হয় মিনিট মই কম স্যার কিমান হৈ আছে 30 হৈ আছে 30 লিখি দিব ডিভাইড বাই 2 minus 30 into h কি হয় স্যার h মোৰ হ'ব আৱাৰ কিমান আছে 6 আৱাৰ্স হৈ আছে 6 বাস হৈ গ'ল সলভ কৰি দিব আনসাৰ পাই যাবা 2 বাৰ 30 কাট খাব 15 বাৰ ইয়াতে মাল্টিপ্লাই হৈ আহিব 165 ইয়াতে মাইনাস হৈ যাব 180 সো তুমি নোটিস কৰিবা তুমি পাই আছে নেগেটিভ 15 ডিগ্ৰী আৰু 15 ডিগ্ৰী আপোনাৰ 90 কে কম হয় সো অবভিয়াসলি দিস এন acute angle এটা নেগেটিভ ফৰ মিনিং কি হয় এটা আপোনাক মই যোৱাকালি ভিডিও দেখাইছিলো আপুনি গৈ পেলাই চাই লব পালে ক্লকছৰ ক্লাস বহুত ভালকে বুজাইছো আপোনাক সিম্পলত আধা ঘন্টা মান লৈছো চাই লব ঠিক আছে নেক্সট some person are standing in a queue okay if last person moves to the front then the position of the middle person changes to 14 from the last okay what will be position of the third person from the last when seen from front acha ঠিক আছে এটো হৈছে স্যার আপনার অর্ডারস এন্ড র‍্যাঙ্কিং এইটোক আমি অৰ্ডাৰছ এণ্ড ৰেংকিং বুলি কওঁ ঠিক আছে অৰ্ডাৰছ এণ্ড ৰেংকিং বুলি কওঁ ইয়াক ওকে স্যাৰ সো ইয়াৰো আপোনাৰ ওয়েটেজ মই দিছো দুটা কোৱেশ্চনৰ সো চাই লওঁ কি হয় এটো তো সাম পারসন আর স্ট্যান্ডিং ইন এ কিউ ফার্স্ট অফ অল আমাৰ কোৱা হৈছে কি স্যাৰ আমাৰ এটা লাইন আছে কিউ মানে এটা লাইন ইয়াৰে কিছুমান মানুহ থিয় হৈ আছে ওকে ইয়াৰে কিছুমান মানুহ আমাৰ থিয় হৈ আছে okay some person are standing in this particular queue আমি কম ঠিক আছে স্যার হল ওকে এটা দিয়া হৈছে if last person moves to the front ঠিক আছে যেতিয়া মোৰ লাস্ট ইয়াতে জুন আছিল ইয়াত জুনু আছিল ওকে হি যেতিয়া ফ্ৰণ্টলে আমাৰ আহে
ফ্ৰণ্টত যেতিয়া হি আহে ঠিক আছে দেন দ্য পজিশ্যন অফ দ্য মিডল পাৰ্চন অ'কে তেতিয়াহ'লে মাজত যোনো আছে হয়নে মাজত যোনো আছে তাৰ পজিশ্যন চেঞ্জেছ টু 14 ফ্ৰম দ্য লাষ্ট অ'কে তাৰ পজিশ্যন হৈ যায় 14 ফ্ৰম দ্য লাষ্ট মানে কমছে এইটো হ'ব 14th ফ্ৰম দ্য লাষ্ট ঠিক আছে what will be the position of third person from the last when seen from the front acha third person from the last বুলি কৈছে মানে ইয়াতে 3 নম্বৰ জুনে বহি আছে 1 2 3 এই 3 নম্বৰ জুনে বহি আছে ওকে ইয়াৰ পজিশন কি হ'ব ফ্ৰণ্টৰ পা আমাক খুদিছে আচ্ছা ঠিক है some person are standing in a queue if last person moves to the front last person যেমন ফ্ৰণ্টত মুভ কৰি যাব ঠিক আছে then the position of the middle person changes to 14th from the last okay এতিয়া বন্ধু চাওক এটো ইয়াতে কি হৈ আছে আমি কম স্যার ই মাজৰ মানুহ আছিল হয় ই মিডল পাৰ্সন আছিল সব ই মিডল পাৰ্সন আছিল মিডল পাৰ্সন কেতিয়া হ'ব স্যার মোৰ মিডল পাৰ্সন তেতিয়া হ'ব যেতিয়া মই কম কি স্যার এই মিডল পাৰ্সনৰ এই সাৰে যিমান মানুহ আছে ইমান মানুহ মোৰ ইয়াতো হ'ব লাগিব হ'বনে আমি কম ইয়েস স্যার মিডল পার্সন মিনিং কি হয় মিডল মানে কি হয় স্যার আমার তাত এটা লাইন আছে একদম মাজত যোনে হ'ব তাক মিডল বুলি কম আৰু মাজত কেতিয়া হ'ব যদি ইয়াতে যিমান মানুহ আছে সিমান মানুহে মই ইয়াতে দেখা পাওঁ হয়নে নহয় আমি কম হয় তাৰ মানে কি যদি ইয়াৰ পৰা হি 14 হৈ আছে তেতিয়াহ'লে ইয়াৰ পৰা হি 14 হ'ব লাগিব হয়নে ইয়াৰ পৰাও হি 14 হ'ব লাগিব নে নাই তুমি কবা হয় স্যাৰ মোৰ ইয়াৰ পৰাও হি 14th হ'ব লাগিব এটো পাৰ্ট ক্লিয়াৰ হৈছে নে নাই মিডল বুলি কৈছো হয়নে 14 বুলি কম ইয়েস স্যাৰ ওকে তো এটা তোমাক কৈছে कि सर तुम्हाक खुदिसे কৈ দিয়া what will be the position of the third person from the last when seen from the front okay আগৰ পৰা যদি মই ইয়াক চাব যাও মানে এই মানুহজনক চাও third person from the last ইয়াক চাব যাও এই পজিশনটো কি হ'ব এই পজিশনটো মোৰ কি হ'ব আমি কম আচ্ছা ঠিক আছে স্যার আচ্ছা third person from the last কলে এটো নহব সরি ভেরি সরি third person কলে হ'ব ই 1 নম্বৰ পার্সন হ'ব ই 2 নম্বৰ ই হ'ব 3 নম্বৰ পার্সন সো ইয়াৰ পজিশন আমাক খুদিছে আমি কম ঠিক আছে উলাই যাব বহুত ইজিলি আহি যাব স্যার হয়নে এই মানুহজনক মই যদি পিছৰ পৰা চাব যাও পিছৰ পৰা হি কেই নম্বৰ হৈ আছে স্যার পিছৰ পৰা এই মানুহজন মোৰ হৈ আছে 3 নম্বৰ পজিশন হয় বিকজ হি থাৰ্ড নম্বৰত আছে থাৰ্ড নম্বৰ 3 নম্বৰত আছে স্যার মোৰ পিছৰ পৰা ওকে সো মোৰ ইয়াৰ পৰা পজিশন লাগে এটো উলাব কাৰণে স্যার মোৰ লাগিব টোটাল আমি কেনেকৈ ওলাম স্যার ইয়াৰ পৰা উলাই লম স্যার এটা পাৰ্সনৰ দুটা পজিশন দিয়া থাকিলে আমি টোটাল উলাব পাৰো স্যার টোটাল আহিব কিমান আমি কৈছো টোটাল কাৰণে এটা ফৰ্মুলা থাকে টোটাল আমাৰ হৈ যায় l + r - 1 সো টোটাল কিমান হ'ব আমি কম স্যার ইয়াৰ পৰা 14 পিছৰ পৰা 14 আৰু বিয়োগে কিমান আহিব 27 আহিব না নাই স্যার টোটাল মোৰ 27 জন আছে ওকে টোটাল মোৰ 27 জন আছে কিন্তু মোৰ এটো উলাব নালাগে ওকে মোৰ এটো উলাব নালাগে মোৰ উলাব কি লাগে মোৰ উলাব লাগে ইয়াৰ পজিশন লেফট সাইড দি কিমান হ'ব ইয়াৰ পজিশন লেফট সাইড দি কিমান হ'ব তো মই কম স্যার ইয়াৰ পজিশন লেফট সাইড দি উলিয়াব হলে আমি কি কৰিম স্যার টোটাল বা আমি a পার্টটো মাইনাস কৰি দিম মোৰ আনসার আহি যাব হয়নে টোটাল পা a পার্টটো মাইনাস কৰিলে মোৰ আনসারটো আহিব মই কম স্যার টোটাল কিমান হৈ আছে আমি পালো 27 ওকে আৰু ইয়াতে মাইনাস কৰিম কিমান মই কৈছো মাইনাস কৰিম কিমান স্যার এই দুজনক আপুনি আঁতৰাই দিও 3 মাইনাস কৰিব নোৱাৰিব স্যার 3 মাইনাস কৰিলে কি হ'ব ই মানুহজনে গায়ব হৈ যাব তো আমি এটো আঁতৰাই পালে স্যার কিমান থাকিলে দুজন তো 2 মানে আপুনি আনসার পাব 25 ওকে 25th হ'ব লাগে বন্ধু ইয়াতে অপশন ম্যাচ হোৱা নাই okay some person is standing in a queue if the last person moves to the front move kori gole then position of middle person changes to 14 from the last pisor ba 14 to middle person jodi hoy agor pora 14 hobo lagibo okay thik ase what will be the position of third person from the last when seen from front eto hobo lage bondhu answer thik ase I think yate option bhoraute mur sage olop silly mistake hoy goise thik ase okay but this should be the answer because concept wise sabo jao jodi because first of all order ranking question koribo hole apnak lagibo total so total ulabo kare amar etu eta way ase jodi yar ami total ulaboi nwaru tele amar answer kitao nahibo hoine so total ami pai asu 27 aru 27 pa muk yar third position boli koise from the last mane hi 3 number ase to tar agot dujon thakibo hoine so total pa jodi moi ei duta man uliai diu ei part yar pra hi jabo etu lagibo hoine 25 hobo answer ঠিক আছে maybe this should be 25 eta 27 ভুলতে মই লিখি দিছো ये 25 हो जाएगा ठीक है डी चलो फिर भी ठीक है ओके एटो होइसे आपना क्वेश्चन या ऑर्डर्स एंड रैंकिंग বুলি কয় আৰু क्वेश्चन আছে চাই লো আগতে আমি ক্লিয়াৰ চল নেক্সট
এটা এক্সামতো চাওক আকৌ আপোনাৰ কোডিং ডিকোডিং আহি গৈছে এক্সামতো আপুনি একে কাম কৰিব ঠিক আছে চাওক আপোনাৰ এনেকুৱা হৈ যায় কেতিয়াবা এক্সামত প্ৰেছাৰত কি হয় কি আপোনাৰ আনচাৰ আপুনি ওলাই কিন্তু সেইটো আনচাৰ মেচ নহয় তো আপুনি লাগি থাকে এইটো কৰিবলৈ সেইটো নকৰিব এৰি দিব নেক্সট কুৱেশ্যন কৰিব পিছত আকৌ এবাৰ চাই ল'ব আপোনাৰ হৈ যাব ক্লিয়াৰ ঠিক আছে পিছত আকৌ এবাৰ চাব আপোনাৰ পুৰা কনচেপ্ট ক্লিয়াৰ হৈ যাব অ'কে এইটো কুৱেশ্যন চাওঁ এতিয়া আমি আহোঁ In a certain language, factual is coded as CAFTLAU. How morning is coded? Okay. এতিয়া বন্ধু আপোনাক এটা টেকনিক কওঁ মই কোডিং ডিকোডিঙৰ কুৱেশ্যন আমি যদি দেখা পাব হয় নে আপুনি কি কৰিব সদায় এটা কাম কৰিব যি ৱৰ্ড দিয়া আছে ফেকচুৱেল দিয়া আছে ইয়াৰ ঠিক তলত আপুনি তাৰ কোডটো লিখি ল'ব তাৰ ঠিক তলত আপুনি ইয়াৰ কোডটো লিখি ল'ব মই এই কোডটো আনি পেলাই মই ইয়াৰ ঠিক তলত লগাই দিম অ'কে তো এইটো মোৰ হ'ব CAFTLAU এইটো হৈ যাব ঠিক আছে ইন দ্য চেম ৱে মৰ্ণিঙৰ কোড লাগে মোৰ মৰ্ণিং তেতিয়া কি হয় আপুনি ভালকৈ দেখা পায় কি হয় কি আছে এটা ভালকৈ চোৱা এতিয়া তুমি লগালগ দেখা পাবা কি হৈ আছে ছাৰ চাওকচোন এফ মোৰ ইয়াৰ পৰা ইয়াত আহিছে বিকজ একে লেটাৰ ৰিপিট হৈ আছে মোৰ ছাৰ এফ মোৰ ইয়াৰ পৰা ইয়ালৈ আহিলে চি ইয়াৰ পৰা ইয়ালৈ আহিলে এ মোৰ নিজৰ জেগাতে আছে টিও নিজৰ জেগাতে আছে এও নিজৰ জেগাতে আছে ইউ ক্ৰিছ ক্ৰছ হৈ গৈছে চ' ইয়াক আমি ক্ৰিছ ক্ৰছ পেটাৰ্ণ বুলি ক'ব বন্ধু ক্ৰিছ ক্ৰছ অ'কে ভেৰি ট্ৰেণ্ডিং পেটাৰ্ণ বুলি আপুনি ক'ব ক্ৰিছ ক্ৰছ পেটাৰ্ণ ঠিক আছে তো সেম প্যাটার্ন মই ইয়াতে লগাই দিম আমি কম কি স্যার ইয়াতে ক্রস কৰিলে মোৰ হৈ যাব এম আৰু ইয়াতে ক্রস কৰিলে মোৰ হৈ যাব আৰ আৰু এই মাজত মোৰ থাকি যাব ও হ'ব ইয়েস এন থাকি যাব মোৰ মাজতে ইয়াতে আকৌ স্যার আই মোৰ পিছুৱাই যাব জি মোৰ আগুৱাই আহিব আৰু এন থাকি যাব মোৰ মাজত মই কম এইটোৱে মোৰ আনসাৰ হ'ব আৰ ও এম ওকে এন জি ওকে এইটো হ'ব আনসাৰ ওকে বি ইয়াতে এক্সট্ৰা আহি গৈছে একো নাই সেইটো কৈছোঁ বন্ধু আপোনাৰ অপশ্যন মানে ভৰাবৰ টাইমত অলপমান চাগে মিছ হৈ গৈছে কিছুমান পইণ্ট অ'কে সেই কুৱেশ্যনটো সেইটো হৈছে চাগে সেইকাৰণে 27 আহি আছে 25 হ'ব লাগে অ'কে 27 আহি আছে ক্লিয়াৰ ঠিক আছে না ই হৈ আনচাৰ ই অ'কে নেক্সট ঠিক আছে বন্ধু চাই ল'ব আইডিয়া ল'ব দেই চ' এতিয়া মই আপোনাক কৈ দিওঁ কি কৰিব চাওক দুটা এক্সপেৰিমেণ্ট হ'ব ইয়াতে এটা হ'ব যে মই পিয়ৰলি ইউটিউবৰ পৰা পঢ়িম আৰু নিজে প্ৰেক্টিছ কৰিম তেতিয়াহ'লে বন্ধু আপোনাক এটা ছাজেশ্যন দিম মই আপুনি এই কিতাপ ল'ব পাৰিব অ'কে বাকী ছাবজেক্টছ কাৰণে আপুনি ৱাইটিত ক্লাছবিলাক চাই ল'ব আমাৰ ৱাইটিত ক্লাছ হ'লে এতিয়া ৰিজনিঙৰ ক্লাছটো হ'বনে নাই ডিপেণ্ড কৰিব কমেণ্টছত আপুনি কমেণ্ট যদি কৰে কি ছাৰ প্লিজ কৰাই দিয়ক তেতিয়াহ'লে মই কৰাই দিম ঠিক আছে কিন্তু বাকী আপোনাৰ টিচিং এপ্টিটিউড এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় পেডাগজি হয়নে ভাল ৱেইটেজ আছে আপোনাক অলৰেডি আগত দেখাইছোঁ মই সেই পাৰ্টটো ভালকৈ যদি আপুনি মাষ্টাৰী কৰে আপোনাৰ কাৰণে বহুত ভাল হ'ব অ'কে চ' আপুনি এই কিতাপ ল'ব পাৰিব ঠিক আছে ইয়াতে আপোনাৰ চব কভাৰ কৰা হৈছে অ'কে আপোনাৰ PET DLED হওক বা BEd হওক SCRT হওক আসাম টেট LPT যিকোনো এক্সাম দিব যাব চবৰ কাৰণে এই আমাৰ কিতাপটো আপোনাক কাম দিব ঠিক আছে আৰু লেটেষ্ট এক্সাম পেটাৰ্ণৰ এই বুকটো বনোৱা হৈছে চ' গৈ পেলাই এতিয়া এইটো ল'ব পাৰে অৰ্ডাৰ কৰিব লগালগ আপোনাৰ তাত ডেলিভাৰী হৈ যাব বেছি নহয় আমাৰ অলৰেডি ষ্টুডেণ্টছ বহুতে পাই গৈছে ফটো মাৰি পেলাই আমাক পঠাইছে কৈছে আমি পাই গৈছোঁ কিতাপ কোৱালিটি এণ্ড অল বহুত ভাল হয় আৰু প্ৰাইচো বহুত কম ঠিক আছে খালি আপুনি ফ্লিপকাৰ্ট এমেজনত নাপাব আমাৰ এপতে পাব চ' ফাৰ্ষ্ট অফ অল আপোনাৰ কাম হ'ব কি আমাৰ এপ ডাউনলোড কৰিব আৰু এপৰ আপুনি এই কিতাপটো অৰ্ডাৰ কৰিব হ'ল তাৰপিছত আপুনি যদি বিচাৰে কি ছাৰ নাই ছাৰ আমাৰ ইমান টাইম নাই কি আমি নিজে চাম ক'ৰ পৰা কি পঢ়িম ৰিচৰ্চেছ আমি নিজে চাব লাগে তেতিয়াহ'লে আপুনি এটা কাম কৰিব ডাইৰেক্ট গৈ পেলাই আমাৰ এই বেচত এনৰোল কৰি ল'ব নতুন বেচ হয় এটা বেচ অলৰেডি চলি আছিলে তাত চিট ফুল হৈ যোৱাৰ কাৰণে আৰু এটা নতুনকৈ বেচ অনা হৈছে চ' ইয়াৰ ক্লাছ এতিয়া আপোনাৰ চলি আছে অ'কে 11 মে' পৰা ষ্টাৰ্ট হ'ব আপোনাৰ ঠিক আছে আপোনাৰ টাইম আছে আৰু 3 দিন বাকী আছে তাৰ পৰা ষ্টাৰ্ট হ'ব ইয়াতে এনৰোল কৰিব এটা ছাবজেক্ট আপোনাৰ ফুল ডিটেইলত কভাৰ কৰিম আৰু ইয়াতে আপোনাৰ সব ইউনিভাৰ্চিটিজৰ এণ্ট্ৰেঞ্চৰ মতে মিলাই পেলাই কণ্টেণ্টখিনি বনোৱা হৈছে এটা কিছুমান প্ৰিভিয়াছ ইয়াৰ পেপাৰত চাব আপোনাৰ অৰ্ডাৰ ৰেংকিং কুৱেশ্যন দেখা নাপাব চ' তাৰ সেইটো মিনিং নহয় কি এইটো নাহে বেলেগ এণ্ট্ৰেঞ্চতো আহি আছে হয় নাই চ' সেই মতে আমি পূৰা এটা ষ্ট্ৰাকচাৰ ৱেত প্লেনিং কৰি পেলাই আপোনাৰ কাৰণে এই বেচটো লৈ আহিছোঁ ফুল ডিটেইলত সব ছাবজেক্ট কভাৰ হ'ব আহিব কণ্টেক্ট নম্বৰ দিয়া আছে অ'কে কণ্টেক্ট নম্বৰ দিয়া আছে আপুনি কণ্টেক্ট কৰি পেলাই আলোচনা কৰিব পাৰে যদি আপোনাৰ কিবা ডাউট আছে লাইভ ক্লাছো পাব ৰেকৰ্ডিঙো পাব জব কোনোবা চাগে প্ৰাইভেট স্কুলতো কাম কৰি আছে কিবা বেলেগতো কাম কৰি আছে হয় নাই চ' সিহঁতে চাগে ইভিনিঙত আহি পেলাই ক্লাছ কৰিব সেই টাইমত চাগে আপোনাৰ ক্লাছ নহ'বও পাৰে চ' আপুনি ৰেকৰ্ডিং ক্লাছ আৰামছে পাই যাব লগত আপুনি নোটছো পাব আৰু PDF DPPও পাই যাব DP মানে ডেইলি প্ৰেক্টিছ পেপাৰ অ'কে এবাৰ আহিছে বেলেগ যাব দৰকাৰ নাই আৰু ভাল কথা এইটো হৈছে কি আপোনাৰ আজি হৈ আছে মাদাৰ্ছ ডে হয়নে তো মাদাৰ্ছ ডেৰ কাৰণে আপোনাৰ চব বেচেছতে প্ৰাইচ ড্ৰপ হৈছে মেইনলি আপোনাৰ আসাম মহাপেকত বেচ আপোনাৰ প্ৰাইচ বহুত কমি গৈছে এইটো আপোনাৰ 3800 টকাৰ বেচ হয় এটা ইমানে পাইছে কিন্তু ইয়াৰ ওপৰতো আপোনাক আৰু ডিসকাউন্ট যদি বিচাৰে তেতিয়াহ'লে মোৰ কোড ইউজ কৰিব YT81 আপুনি পাব ম্যাক্সিমাম ডিসকাউন্ট ওকে ম্যাক্সিমাম আপুনি নিজে চাব
আৰু ভাল কথা হ'ল কি ডাবল ভ্যালিডিটি পাইছে মানে 2 বছৰ ভ্যালিডিটি এতিয়া কি হ'ব আপোনাৰ সাপোজ এইবাৰ আপুনি B.ed এন্ট্ৰেন্স দিলে আপোনাৰ B.ed এডমিশন হৈ গ'ল ভাল কলেজত ওকে আৰু আপুনি B.ed কৰি পেলাই আপুনি ভাবিছে কি স্যাৰ আমাৰ এটা গভৰ্ণমেণ্ট জবো লাগে ভাল এটা গভৰ্ণমেণ্ট জব সো আপুনি এই ব্যাচ লৈ ললে এটা সব ব্যাচৰ আপুনি এক্সেস পাই যাব সো B.ed লগত আপুনি সাইড বাই সাইড কিবা গভৰ্ণমেণ্ট এক্সামছৰ প্ৰিপাৰেচন কৰিব পাৰিব মানে আৰু খালি টিচিঙে নহয় আপোনাৰ বেলেগ যোনে অবভিয়াছলি B.ed যোনে কৰিব এটা টিচিং জবই বিচাৰিব তো আপোনাৰ টেট হ'ব হয়নে তাৰ ব্যাচেছটো আমাৰ আছে সেইটোত আপুনি পাই যাব ইয়াতে নতুন ব্যাচ যি আহিব তাৰ ব্যাচত আপুনি এনৰোল কৰিব পাৰিব এনৰোল কৰিব দৰকাৰ নাই আপুনি ইয়াতে সব পাই যাব ক্লিয়াৰ আসাম আপেক হ্যাপি মাদাৰ্স ডে কাৰণে আমাৰ ইয়াতে ডিসকাউন্ট সেল চলি আছে বাকি আমাৰ এইখিনি ব্যাচেছ আছে আমি সব এক্সামছ কাৰণে ব্যাচেছ আমাৰ প্ৰভাইড কৰো সো ইয়াতে কন্টাক্ট নম্বৰ দিয়া আছে আপুনি কন্টাক্ট কৰি পেলাই আলোচনা কৰিব পাৰে ওকে ইউ কেন ইভেন মেসেজ চলো নেক্সট কোৱেশ্চন আগবাঢ়ি যাওঁ তেতিয়া হলে সো এতিয়া আপোনাৰ চইচ হয় চাওক মই কাকো নকওঁ কি ব্যাচ কিনিবই লাগে লৈ লওক বুলি মই কেতিয়াও নকওঁ মই দেখাব লাগে মই দেখাই দিছো আপোনাৰ ইচ্ছা এতিয়া আপুনি লৈ নাই ওকে ললে কিন্তু আপোনাৰে লাভ হ'ব সেইটো মই কৈ আছো আৰু আমাৰ বেছি সময়ও নাই হয়নে গুৱাহাটী ইউনিভাৰ্চিটি এন্ট্ৰেন্স আপোনাৰ হৈ আছে 7 জুলাই ঠিক আছে সো ইমান টাইম ৰখিব নোৱাৰে সেইকাৰণে এনৰোল কৰি লওক আপুনি নিজে পিছত ক'ব নাই ভালে হৈছে এতিয়া আমি ব্যাচ লৈ পেলাই আমাৰ লাভ হৈছে ক্লিয়াৰ ওকে আমি কম আহক স্যাৰ এয়াক কি বুলি কম স্যাৰ ইয়াক আমি কম চাইনিজ কোডিং ডিকোডিং ঠিক আছে সো মই লিখিলো কি হয় এইবোৰ আমাৰ 481 নট মিনিং আপোনাৰ দিয়া হৈছে স্কাই ইজ ব্লু বহুত সিম্পল হয় এইটো বন্ধু স্কোৰিং হয় ওকে নেক্সট 246 means C is deep okay sir ঠিক আছে আকৌ দিয়া আছে 698 এইটো মিনিং কি হ'ব ইয়াৰ মিনিং হ'ব C looks blue okay sir ঠিক আছে আমি কম দেন what number is the code for C এটা কি হৈছে আপোনাক চাব লাগে এটা C ৰ কোডটো কি হ'ব এটা যদি আপুনি এনেকা ভাবি আছে কি স্যাৰ বহুত ইজি হয় স্যাৰ C ৰ 2 হৈ যাব বিকজ E ৰ 4 হয় D ৰ 6 হয় এনেকা নহয় আপোনাৰ এটা কোড খিনি সব কোড যিমান দেখিছে সব আপোনাৰ খেলিমেলি হৈ থাকে জাম্বল হৈ থাকে এনেকা হ'ব পাৰে কি D ৰ কোড 2 হৈ আছে E ৰ কোড 4 হৈ আছে বা E ৰ কোড 6 হৈ আছে আৰু C ৰ কোড 4 হৈ আছে সো ইউ ক্যান সি এনি টাইপ অফ কোড সো এইটো কাৰণে আপোনাৰ কি হয় সেইটো কাৰণেহে আপোনাক দিয়া হয় ইয়াতে আৰু সেন্টেন্স যাতে আপনি বাকি সেন্টেন্সত মিলাই পেলাই চাও পাইব কি তাৰ কোডটো কি হ'ব যেনে মোৰ কি কোড লাগে আপনি কওক সি কোড লাগিব না সি আমি কম স্যার সি ৰ কোড লাগে আমি কম স্যার সি কোড আছে সি আছে মোৰ ইয়াত আৰু ইয়াত এটা এই দুটা জায়গাত যদি মোৰ দুটা ওয়ার্ড কমন আছে তেলে ইয়াৰ দুটা কোডটো কমন হ'ব লাগিব মোৰ বিকজ একে ওয়ার্ডৰ একে কোড হ'ব না বেলেগ বেলেগ কোডটো হ'ব নোৱাৰে ইয়েস তো কম স্যার দুটা জায়গাতে চাব কোনখন নম্বৰ কমন দেখি আছে মই কম স্যার 6 কমন দেখি আছো তাৰ মানে 6 হৈ যাব আপোনাৰ সি ৰ কোড 6 হৈ যাব মোৰ সি ৰ কোড তো 6 হ'ব ইয়াৰ ৰাইট আনসার বুঝি পালে ন বিকজ সি মোৰ দুটা জায়গাত আছে আৰু দুটা জায়গা যদি মোৰ সি আছে দুটা কোড মোৰ হ'ব লাগিব আৰু হেতু মই দেখা পাইছো 66 এটা একে বেৰ যদি আপোনাক কৈ দিও ইজৰ কোড কৈ দিও ইজ মই কম ইজ কোড আছে স্যাৰ ইজ আছে মোৰ ইয়াত আৰু ইয়াত আচ্ছা এই দুটা জাত কি নম্বৰ কমন দেখিছা 4 তাৰ মানে ইজৰ কোড মোৰ হৈ যাব 4 ইজৰ কোড মোৰ হৈ যাব 4 তেনকা কি আপোনাৰ ব্লু কোড হুডি দিব পাৰে ডিপ সো তেনকা মিলাই আপোনাৰ চাব লাগিব এটা যদি আপোনাক মই ব্লু অৰ কোড হুডি দিও ব্লু তো আপনি কব স্যাৰ ব্লু কোড লাগিব কোড আছে স্যাৰ ব্লু ইয়াতে আছে আৰু ইয়াতে আছে এই দুটাত চাই লবা কি হ'ব কোড স্যার এই দুটা জাত যে নম্বৰ কমন দেখিছো এটো মোৰ হৈ আছে 8 হৈ আছে তাৰ মানে মোৰ ব্লুৰ কোড হৈ যাব 8 হল তো থাকিলে কি 1 এটো কাৰ কোড হৈ যাব স্কাই বাস ক্লিয়াৰ yes okay next চাও আকৌ আপোনাৰ কোডিং ডিকোডিংৰ ইমান দুনিয়া ভৰ কোৱেশ্চন আছে কি মই কি কম মানে দুনিয়া ভৰ কোডিং ডিকোডিং কোৱেশ্চন আপোনাৰ এক্সামিনাৰ দি থৈ দিছে আমি কম ওকে স্যাৰ কি কৰিব লাগিব আগৰ যে মই বুজাইছিলো যাৰ ওয়ার্ড দিয়া আছে লিখি লব দিল্লী দিয়া আছে দিল্লী লিখি দিও আগতে মই আৰু তাৰ টিক থলত কি লিখিম স্যাৰ তাৰ কোড লিখি দিম স্যাৰ যেনে দিয়া আছে সি সি আই ডি ডি ওকে তেতিয়া হলে মুম্বাইৰ কোডটো কি হ'ব ওকে এতিয়া এইটো হৈছে এটা ভাল কোৱেশ্চন বিকজ এটা আপুনি যদি চাব যাব হয় না আম নোটিস কৰিব আপনি ডাইৰেক্ট কোড মিলাই পেলে চাব গলে আপনি একো দেখাই নাপাব হয় না চাওকচোন ডি পাসি হৈ আছে ই পাসি কি হৈ আছে নাই পৰা আছে ৰহিবলে হয় না সো তেনেকুৱা ক্ষেত্ৰত আপোনাক সদায় লাগিব লেটাৰ নাম্বাৰস আপনি যদি লেটাৰ নাম্বাৰস লিখে বন্ধু তেতিয়া আপনি লগ দেখা পাব কি এটা হয় কি আছে ওকে দেখাই দিও চাওক মই লেটাৰ নাম্বাৰস লিখি দি আছো সো লেটাৰ নাম্বাৰস ইম্পৰ্টেন্ট হয় কোডিং কাৰণে আপোনাৰ মন হ'ব লাগিব ঠিক আছে ডি আপোনালোকৰ 4 নম্বৰ লেটাৰ হয় না এ বি সি ডি 4 হ'ব ই 5 নম্বৰ এল হয় 12 এইচ হ'ব 8 আই হ'ব মোৰ 9 সি হ'ব 3 আই হ'ব 9 ডি হ'ব 4 ডি হ'ব 4 ওকে এতিয়া মই ইয়াৰে লেটাৰ নাম্বাৰস যেনে লিখিছো এতিয়া মই নাম্বাৰস খিনি মিলাই পেলে চাব নাম্বাৰস কেনেকৈ মিলাম
ফাৰ্ষ্ট আপোনাৰ সদায় এইটোৱে কাম হ'ব কি আপুনি আগৰ নম্বৰছখিনি মিলাইছে যেনে 4 পৰা 3 হৈ আছে 4 পৰা 3 কেনেকৈ হ'ব স্যাৰ ইয়াতে যদি মই কৈ দিওঁ -1 স্যাৰ 4 বিয়োগ 1 কৰিলে আপুনি পাই যাব 3 5 পৰা 3 কেনেকৈ হ'ব স্যাৰ -2 কৰিলে হৈ যাব 5 -2 কৰিলে মোৰ 3 হৈ যাব ওকে 12 পৰা 9 কৰিব হ'লে স্যাৰ -3 কৰি দিয়ক স্যাৰ -3 12 -3 9 হ'ব দেখি পাই আছে ইয়াতে মোৰ -4 হৈ যাব ইয়াতে মোৰ -5 হ'ব সো এইটো হৈছে আপোনাৰ লজিক কি স্যাৰ আপোনাৰ যি লেটাৰ লিখিছোঁ মই তাৰ পৰা তুমি -1 -2 -3 -4 -5 -6 তেনে কৰি গৈ থাকা তুমি কোডটো পাই যাবা আমি কম ঠিক আছে মুম্বাইটো লগাই দিওঁ তেতিয়াহ'লে হয় না মুম্বাইটো লগাই দিওঁ আমি কম মজা স্যাৰ এম হ'ল মোৰ 13 নম্বৰ লেটাৰ ইউ হ'ল 21 নম্বৰ লেটাৰ এম হ'ব 13 বি হ'ব 2 এ হ'ব 1 আৰু আই হ'ব মোৰ 9 এতিয়া মই কম স্যাৰ ইয়াতে যদি মই -1 কৰি দিওঁ মোৰ আহি যাব কিমান 12 আহিব 12 মানে এল হ'ব অপশ্যন চাই থাকিব এল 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 সবতে আছে ঠিক আছে নেক্সট -2 কৰিলে মোৰ আহিব 19 19 হ'লে কি হ'ব এছ হ'ব এছ এল এছ এল এছ থকা অপশ্যন এইটো হৈ আছে বি আৰু ডি মোৰ আনসাৰ হ'ব নোৱাৰে মানে আৰু এটা চালে মোৰ কাম বনি যাব পুৰা কৰিব দৰকাৰ নাই আমি কম ঠিক আছে -3 কৰিলে কিমান আহিব 10 নম্বৰ লেটাৰ মোৰ জে হ'ব জে তো জে ক'ত আছে চিত আছে চি হ'ব মোৰ আনসাৰ বাছ কাহিনী খতম বাকি পিছৰটো ওলাবলৈ দৰকাৰ নাই লাভ নাই ন আনসাৰ আহি গৈছেতো অলৰেডি ওকে পিছৰটো কেতিয়া ওলাম যদি ইয়াতে মোৰ নন অফ দিছ দিলে হয় তেতিয়াহ'লে মই পিছৰটো ওলাই ল'লোঁ হয় কিন্তু দিয়া নাই কাৰণে মোৰ দৰকাৰ নাই চুপচাপকৈ মই ক'ম এইটোৱে মোৰ আনসাৰ হৈ যাব ক্লিয়াৰ স্মাৰ্ট ৱৰ্ক ওকে টাইম বচাব লাগে আমাৰ 2 ঘণ্টা বহুত কম টাইম হয় বন্ধু 100টা কুৱেশ্যন কৰিবলৈ বহুত কম টাইম বুলি আপুনি ক'ব বিকজ আপোনাৰ ভাবিবও লাগিব ওকে এইটো চাওক বহুত ডাঙৰ কুৱেশ্যন দিয়া আছে কিন্তু ভয় খাব নালাগে এইটো আপোনাৰ ডিষ্টেঞ্চ এণ্ড ডাইৰেকশ্যনৰে কুৱেশ্যন হয় ঠিক আছে তো মই ফটাফট বনাই দি আছোঁ ওকে ফটাফট আপোনাৰ কাৰণে মই এইটো কুৱেশ্যনটো কৰি দি আছোঁ চাব ভালকৈ দেই ওকে My friend and I started walking simultaneously together towards each other from 2 places 100 meters apart. আচ্ছা 100 meters apart বুলি ক'লে তো মই নাজানো 100 meters apart ক'ত হ'ব তো মই এটা সিধা লাইন বনাই দিওঁ আগতে ঠিক আছে মই ক'ম স্যাৰ এইটো হৈছে তাৰ এটা লগৰ আৰু ইয়াতে আৰু এটা হৈছে তাৰ লগৰ এইটো আপোনাৰ পুৰাপুৰি হৈ আছে 100 মিটাৰ ইয়াতে খেল এইটো হৈছে কি দুটাই এটা এটাক চাই পেলাই খোজকাঢ়ি আছে মানে সি এই চাইডে গৈ আছে আৰু হি তোমাৰ এই সাইডে আহি আছে walking towards each other দি আছে চোৱা towards each other from 2 places 100 meters apart 100 meters apart হয় ইয়াৰ পৰা তোমালোক একেলগে walk কৰি আহি আছে okay after walking 30 meter okay after walking 30 feet মই এটা কাম কৰোঁ ইয়াক মই আই বুলি বনাই দিওঁ এইটো হ'ব আই এইটো হলো মই okay আৰু এইটো হ'ব মোৰ লগৰ okay কি ক'লে okay apart ঠিক আছে After walking 30 meter, my friend turns left. আচ্ছা তাৰ লগৰে 30 মিটাৰ ৱাক কৰাৰ পিছত ল'লে এটা লেফ্টত মই কম 30 মিটাৰ ৱাক কৰিলে মই কম চাই ইয়াৰ পৰা ক'ব ইয়াতে আহি পাব এনে বনাই দিছোঁ আন্দাজতে 30 মিটাৰ কিমান হ'ব ইমানে হ'ব ইয়াত লিখি দিওঁ মই স্যাৰ 30 মিটাৰ ৱাক কৰিছে 30 মিটাৰ ৱাক কৰাৰ পিছত সি লৈছে এটা লেফ্ট টাৰ্ণ এতিয়া চোৱা তুমি এই চাইডে গৈ আছা লেফ্ট টাৰ্ণ কৰিলে তোমাৰ তলত আহিব লাগিব হয়নে নিজে অবজাৰ্ভ কৰা তুমি ইয়াত খোজকাঢ়ি গৈ আছা লেফ্ট এইটো হ'বনে নাই হ'ব য়েছ লেফ্ট টাৰ্ণ লৈছোঁ মই কম ঠিক আছে লেফ্ট মানে এই চাইডে হ'ব এণ্ড গ'জ 10 মিটাৰ ক'লে ছুটি লাইন হ'ব আমি অলপমান ছুটি লাইন মাৰিম এইটো হ'ব মোৰ 10 মিটাৰ হি পালে ইয়াত হ'ল ঠিক আছে দেন হি টাৰ্ণছ ৰাইট এণ্ড গ'জ 20 মিটাৰ ইয়াৰ পৰা সি ৰাইট টাৰ্ণ লৈছে এতিয়া তুমি তলৰ পিনে আহি আছা চাউথ আহি আছা ৰাইট ক'লে মোৰ এই চাইড যাব লাগিব কিমান মিটাৰ ৱাক কৰিছে 20 মিটাৰ মই ক'ম ইয়াৰ পৰা ইয়ালৈ 30 অলৰেডি হ'ল এইটো মোৰ আধা হ'ব তো 20 মিটাৰ ক'লে চাই ইয়াতে আহি পাম এইটো হ'ব মোৰ 20 মিটাৰ চাই এক্সেক্টলি মাজৰ পইণ্টত মই আহি পাই যাম হয়নে 30-20 মিলি পাই এইটো পুৰা হ'ব 50 য়েছ মিটাৰ ঠিক আছে দেন টাৰ্ণছ ৰাইট আগেন আকৌ এটা ৰাইট টাৰ্ণ লৈছে ৰাইট টাৰ্ণ এতিয়া ইয়াৰ পৰা ৰাইট টাৰ্ণ ল'লে ওপৰত যাব লাগিব ওপৰত যাম মই অ'কে ওপৰত যাব লাগিব য়েছ ছাৰ ওপৰত যাম টাৰ্ণছ ৰাইট আগেন এণ্ড কামছ বেক টু দ্য ৰোড অন উইচ হি হেড ষ্টাৰ্টেড এতিয়া সি আহি পালে ইয়াতে আহি পালে হ'ল ঠিক আছে ৰোড অন উইচ হি ষ্টাৰ্টেড য'ৰ পৰা গৈছিলে সেই ৰাস্তাত সি আহি পালে আকৌ হয়নে এনেকৈ গৈছে এনেকৈ গ'ল এনেকৈ আহি পালে ইয়াতে আহি পালে অ'কে if he walked with the same speed okay what is the distance between us at this point of time এতিয়া ইহঁতৰ দুটাৰ মাজত ডিষ্টেঞ্চ কিমান হৈছে হালুৱা কুৱেশ্যন হৈছে হয়নে এইটো পুৰা 100 হয় যদি হয়নে এইটো পুৰা 100 হয় যদি ইয়াৰ পৰা ইয়াৰলৈ কিমান হ'ল ইয়াৰ পৰা ইয়াৰলৈ তোমাৰ অলৰেডি হৈ গৈছে 50 মিটাৰ হয়নে চ' এইটো 30 আৰু এইটো 20 অ'কে 20-30 মিলি 50 তো থাকিলে কিমান মই কৈছোঁ 50 থাকিলে মানে সি এতিয়া যদি একে স্পীডত ইয়াৰ পৰা ইয়াৰলৈ আহি তাক 50 মিটাৰ কভাৰ কৰিব লাগিব নে নাই yes খাটম কাহিনী স্যাৰ হালুৱা কুৱেশ্যন জি অ'কে এই হ'ব আনসাৰ ক্লিয়াৰ বাছ একোৱে নাই অ'কে ভেৰি ইজি কুৱেশ্যন নেক্সট
Okay, so orders and ranking আকৌ আহি গৈছে কৈ দিও ঠিক আছে okay কি দিয়া আছে in a class of 35 students sir মোৰ তাত আছে total 35 students আচ্ছা sir total মোৰ হৈ আছে 35 students ঠিক আছে Kiran is placed 7th from the bottom okay ঠিক আছে মই কম এটা row বনাই দিম মই diagram বনাও Kiran is 7th from the bottom মানে মই কৈছো Kiran কবা ইয়াতে বহাই দিছো Kiranক কবা ইয়াতে বহাই দিছো আৰু এই হৈ আছে 7 from the bottom তলৰ পৰা হলে 7 হ'ব এটো 7 okay whereas Sohan is placed 9 from the top okay Sohan koba yate ase mur eto mur Sohan 9 from the top 9 from the top kole eto hobo 9 from the top all yes sir next part Mohan is placed exactly in between the two exactly between the two kole ki hobo moi kase majot ekdom majot hobo eto kono e hoy Mohan okay what is Kiran's position from Mohan acha Kiran's position from Mohan Mohan pa Kiranok sabo gole hi kei number position dekha pam moi Mohan pa Kiranok sabo gole Kiranok kei number position moi dekha pam ekdom very easy sir eta kaam korok sir apni agote uliai lok ke Kiran aru Sohanor majot keijon manu ase hane so a particular diagram je moi banaisu sir yak ami no overlap diagram boli kobo no overlap mane na Kirane Sohanok par kori goise na Sohane Kiranok par kori goise hane yar pora Sohan yate bohi ase yar pora Kiran yate bohi ase so je tomar no overlap condition hoy amar eta shortcut method thake ইয়াৰ কাৰণে পুৰা এটা ক্লাস মই কৰা আপোনাক যদি আপুনি বিচাৰে ওকে এটা কাৰণে এনেকা মাথাত ভাবি লব কি নো ওভাৰল্যাপ হয় আৰু নো ওভাৰল্যাপত যদি মোক উলিয়াব দিয়ে কি দুটাৰ মাজত কেইজন মানুহ আছে আমাৰ এটা ফৰ্মুলা থাকে কি স্যাৰ সোহন আৰু কিৰণৰ মাজত কেইজন মানুহ আছে উলিয়াব হলে আমি কৰিম স্যাৰ টোটাল মাইনাস অফ l প্লাস r স্যাৰ টোটাল কি হয় স্যাৰ টোটাল মোৰ দিয়া আছে 35 মাইনাস কৰিম l প্লাস r মানে কি l প্লাস r মানে লেফট সাইড আৰু ৰাইট সাইডৰ পজিশন এড কৰি দিও যেনে লেফট সাইডে কোন আছে ই হৈ আছে 9 হৈ আছে 9 ওকে লেফটত 9 আহি যাব plus right out kun ase right out Kiran ase 7 plus 7 ei hobo all etu kora kiman ahibo 35 minus of 16 moi pai jam kiman sir 19 pam 19 pai jam ne nai ko ebar confirmation dia hoy na ami kom hoy sir 19 pai jam mane ami kom ke sir ei dutar major total mor kejon manu ase sir yate mor ase 19 jon 19 jon আমি কম স্যার আৰু দিয়া আছে কি স্যার ই মোহন জুনু হয় হয় না ই একদম মাজত বহি আছে একদম মাজত বহি আছে স্যার যদি হি মাজত বহে তাৰ মানে এই সারে জিমান মানুহ হ'ব এই সারে মোৰ হিমানে মানুহ হ'ব লাগিব ইৰে ইয়াৰে পৰা 19 জন আছে জৰ পৰা এটা পজিশন হি ললে থাকিলে কিমান 18 জন থাকিলে 18 আধা কৰি কিমান হ'ব 9 হ'ব নাই মানে মই কম স্যার ইয়াতে মোৰ 9 জন হ'ব লাগিব আৰু ইয়াতে মোৰ 9 জন হ'ব লাগিব হ'ব यस আমি কম হয় স্যার 991 মিলি পালে আমাৰ হ'ব 19 এটো বনি আছে এটা মোক কৈছে কিৰণ পজিশন ফ্ৰম মোহন পা কিৰণ চাও সব মোহন পা কিৰণ চাব গলে স্যার মোহন পা কিৰণ যাও যদি সব মোহনক আগত 9 জনক পাৰ কৰিব লাগিব আৰু লগত এটা কিৰণৰ পজিশন এটা লব তুমি কৈছা 10th হৈ যাব হ'ব না 10th ওকে মোহন টু কিৰণ মই কমসে কিৰণ মোৰ হ'ব 10 নম্বৰ পজিশন মোহন পা কিৰণ মোৰ হ'ব 10 জন বিকজ মাজত 9 জন আছে আৰু কিৰণৰ এটা পজিশন লৈ পালে 10 জন হয়নে 10 সো মোহন পা 1 2 এনে কৰি পালে 10 নম্বৰ পজিশন মই দেখা পাম কিৰণক তো 10 হ'ব আনসার অপশন নম্বৰ yes ভুল হ'ব না রে বলু ঠিক আছে কনসেপ্ট ক্লিয়ার হলে आराम से আহি যাব ঠিক আছে আচ্ছা কোশ্চেন है চলো নেক্সট ঠিক আছে আৰু আপনার 5 মিনিট লৈ পালে সেশনটো এন্ড কৰি দিও মই ঠিক আছে আপনার বহুত কোশ্চেন আছে বন্ধু হসাকে কব যাও যদি বহুত আছে সব আৰু বহুত কোশ্চেন আছে হয় না সো এটা ক্লাসত ইমান কোশ্চেন নহব বাকি কোশ্চেনস খিনি আপোনাক নেক্সট ক্লাসত মই কৰাই দিম ঠিক আছে এটো লাস্ট কোশ্চেন হ'ব আমাৰ আচ্ছা এটো কি হয় স্যার এটো হৈছে মোস্ট ট্রেন্ডিং টাইপ ঠিক আছে স্টার মার্ক লগাই লব ওকে ইম্পর্টেন্ট লিখি লওক 10 বার স্টার লগাই লওক আপনার মর্জি লিখি কৰিব লাগে কৰি দিওক মোস্ট ইম্পর্টেন্ট কোশ্চেন কব আপনি এক্সামত এবাৰ যদি আহে এটো কোশ্চেন পাবো মানে এক্সাক্ট সেম নহয় বাট এনেকুৱা টাইপৰ কোশ্চেন পাবো কি টাইপ স্যার ইয়াক আমি কম পয়েন্টিং টাইপ পয়েন্টিং বা ইন্ট্রোডিউসিং টাইপ ব্লাড রিলেশনত স্যার এটো হৈছে সেকেন্ড মোস্ট ইম্পর্টেন্ট ওয়েটেজ থাকা টপিক পয়েন্টিং টাইপ অর ইন্ট্রোডিউসিং টাইপ ঠিক আছে বহুত ইম্পর্টেন্ট হয় কিন্তু ইয়াক কৰিব কাৰণে বহুত সহজ হয় যদি আপনি এই মেথডটো শিকিলে মই যে আপোনাক শিকাব গৈ আছো obviously একেবাৰে নহব জেনাৰেলি পয়েন্টিং টাইপৰ আপোনাৰ দুটা টাইপস বনাই আছে ওকে এটা হ'ব আপোনাৰ সিম্পল টাইপ এটা হ'ব আপোনাৰ কমপ্লেক্স টাইপ তো ফার্স্টলি আপোনাৰ চাব লাগিব কি এটো সিম্পল হৈ আছে নে কমপ্লেক্স হৈ আছে তো সিম্পল হ'ব কাৰণে আপোনাৰ কি হ'ব যেনে your his her এই তিনটা ৱৰ্ড আমি দেখা পাব নালাগে যদি সিম্পল টাইপ হয় কিন্তু যদি কমপ্লেক্স টাইপ হয় তেতিয়াহ'লে আমি এই তিনটা শব্দ দেখা পাব ওকে এবাৰ কোৱেশ্চন চাই লওঁ মই Anil introducing a woman in a party set ঠিক আছে she is the wife of the grandson of my mother ঠিক আছে মই কম স্যার না মই হিজ দেখিছো কবাত
না মই her দেখিছোঁ না মই your দেখিছোঁ তাৰমানে এইটো মোৰ সিম্পল টাইপ এইটো সিম্পল টাইপ হলে কি কৰিব বহুত সিম্পল চাই ল'ব যোনে কৈ আছে আপুনি সদায় তাক লৈ আহিব আগতে ঠিক আছে কোনে কৈ আছে আমি কমছে অনিলে কৈ আছে অনিল ইন্ট্ৰোডিউসিং কৰিছে মানে অনিলে কৈ আছে সো অনিলক মাতি ল'ব অনিল আহি যোৱা অনিল আহিলে ওকে অনিল আহি গৈছে স্যাৰ এটা অনিলৰ পিছত কোৱেশ্চনত বাকি সব চাবৰ কাৰণে তুমি চাবা মাই ওয়ার্ড মাই কোড আছে স্যার মাই আছে ইয়াত ওকে অফ হ'ব মোৰ পইণ্ট অফৰ আগত মোৰ মাই দি আছে মানে মাই কি দি আছে মদাৰ দি আছে মানে অনিল নিজৰ মাৰ কথা কৈ আছে সো অনিলৰ মা কোড হ'ব মই কৈছো মা মোৰ ওপৰত থাকিব তো ওপৰত থাকিব অনিলৰ মা মই কোন হয় নাজানো সো এটা সাৰ্কেল আৰু মাইনাস লগাই দিও এইটো হল অনিলৰ মা এতিয়া ইয়াতে আপোনাক খালি এটা বস্তু মনত ৰাখিব লাগিব কি আপুনি আছে কোড মই আছিলো ইয়াতে ইয়াৰ পৰা আহি পালো ইয়াত এতিয়া মই আছো ইয়াত তো ইয়াতে আমি কমছে মদাৰ পিছৰ ৰিলেশন আছে তুমি কম নাই তোমাক কৈছো মদাৰ পৰা আমি এতিয়া উল্টা ৰিলেশন বনাম উল্টা মানে অফৰ আগত যি আছে সব বনাই গৈ থাকিম ঠিক আছে অনিল আছিলে অনিলে মোৰ মা বুলি কৈছে কাৰণে অনিলৰ মা বনাই দিছো এতিয়া ইয়াৰ পৰা আমি উল্টা যাম উল্টা চাবা কি দি আছে গ্ৰান্ডসন ওকে ইয়াৰ গ্ৰান্ডসন কোন হ'ব স্যাৰ ইয়াৰ সন হৈছে অনিল অনিলৰ লৰা হ'ব লাগিব তাকি গ্ৰান্ডসন বুলি ক'ব তুমি কৈছা গ্ৰান্ডসন আহিব তলা এইটো হ'ব গ্ৰান্ডসন এইটো হ'ব গ্ৰান্ডসন ইয়েস মোৰ পতাপতি কোন হ'ব মই কম স্যাৰ হয় না মোৰ লৰাৰ ছোৱালী হ'ব বা মোৰ ছোৱালীৰ লৰা হ'ব তাক আমি নিজৰ হেতু কম হয় না তো কম স্যাৰ ইয়াতে আহি পালো ওকে গ্ৰান্ডসন আহি পালো আকৌ দি আছে অফ কি দি আছে মতলব নাই কি দি আছে ওয়াইফ ইয়াৰ আমি আছো ইয়াৰ ওয়াইফ কোন হ'ব আমি কম ইয়াতে হ'ব স্যাৰ ওয়াইফ এইটো হ'ব ওয়াইফ এজনী হ'ব ওয়াইফ আমি কম পালো ক'ত স্যাৰ ইয়াতে পালো ওয়াইফ আকৌ শি ইজ দি আছে কাহিনী খতম শি কোন হ'ব স্যাৰ শি হ'ব এই মহিলা যাক আনিলে পইণ্ট আউট কৰি পেলাই কৈ আছে বস খতম হল সুধিছে কি আমাক সুধিছে কক হাউ ইজ অনিল ৰিলেটেড টু দ্য গাৰ্ল বুলি কৈছে মানে এই মহিলাই অনিলক কি বুলি ক'ব সো মই এই ছোৱালীৰ হয় না এই ছোৱালীৰ হাজবেণ্ডৰ দেউতা হয় না অনিল এটা মেল হ'ব দেউতা কি বুলি ক'ম ফাদাৰ ইন ল বুলি ক'ম নে নাই স্যাৰ ফাদাৰ ইন ল হ'ব অপশ্যন নম্বৰ ডি yes all easy okay so এইটোকে বন্ধু আমি পয়েন্টিক টাইম ব্লাড রিলেশন বুলি কও ইম্পর্টেন্ট হয় ভেরি ইম্পর্টেন্ট ওকে কৰাটো বহুত ইজি হয় যেটা আমরা সিম্পল টাইপ হৈ যায় এটো আপনার সিম্পল টাইপৰ এটা এক্সাম্পল হয় কিন্তু ইয়াৰ জায়গাতে যদি আমরা কমপ্লেক্স টাইপ দেখা পাবো তেতিয়াহ'লে আপোনাক অলপমান ভাবিব লাগে বাকি হেতু ইমান ডিফিকাল্ট নহয় হেতু ইজি হয় এনেকৈ আমি কৰিম খালি তাত আপোনাক অলপমান ভাবিব লাগে তো ঠিক আছে বন্ধু আৰু বহুত কোৱেশ্চন আছে সো এইখিনি কোৱেশ্চনস আপোনাৰ পাৰ্ট 2 এটা আনিম মই তেতিয়া আপোনাক কৰাই দিম মই ঠিক আছে সো ভাল লাগিছে যদি সেশন প্লিজ লাইক কৰি দিব ওকে শেয়াৰ কৰি দিব আৰু বাকি এটা এইটো কোৱেশ্চন যে আছিল আমাৰ ইয়াতে অৰ্ডাৰছ এণ্ড ৰেংকিংৰ এইটো আৰু এবাৰ মই ক্ৰছ ভেৰিফাই কৰি ল'ম অপশ্যনছত মোৰ খেলিমেলি লাগি আছে আনসাৰটো কাৰেক্ট হ'বই লাগে মোৰ মতে ওকে কিন্তু ষ্টিল এবাৰ মই ক্ৰছ চেক কৰি পেলাই নেক্সট যেটা আপোনাৰ সেশন হ'ব তাতে আপোনাক মই অলপমান দেখাই দিম এইটো কোৱেশ্চন অলপমান মোৰ ডাউট লাগি আছে মানে হয় না ক্লিয়াৰ হ'ব নে সো এইটো এবাৰ ক্ৰছ চেক কৰি পেলাই আপোনাৰ নেক্সট ক্লাছত মই বুজাই দি আছো কিন্তু হেতু তেতিয়াই হ'ব যদি আপোনালোক কমেন্টছত মোক জনাব এটা চাওক আপোনাৰ তাত দুটা অপশ্যন আছে আপোনাক ফুল ডিটেইলৰ টপিক ওয়াইজ সেশন যদি লাগে তো আপনি হেতু কমেন্টছত কৰিব কি স্যার টপিক ওয়াইজ বুলি লিখি দিব আৰু যদি আপোনাক লাগে নাই স্যার মোক জাস্ট মিক্স পিওয়াইকিউ লাগে মিক্স পিওয়াইকিউ তেতিয়াহ'লে আপুনি জাস্ট পিওয়াইকিউ টাইপ কৰি দিব কমেন্টছত তো মেজৰিটি যি দেখা পাম মই তাৰ মতে মই আপোনাৰ সেশনছখিনি ইউটিউবত লগাব লাগে নাই হেতু মই ডিসাইড কৰিম বিকজ এনে সেশন লগাম আৰু আপুনি ক্লাছ নাচাব যদি একো লাভ নাই হয় না তো বিএডৰ এনে ইউটিউবত আপুনি গৈ পেলাই যদি চাব ৰিজনিঙৰ তেনেকুৱা ইমান ক্লাছ নাই আপোনাৰ হয় না সো সেইকাৰণে মই ভাবিছোঁ কি মই এটা ইয়াতে ষ্টাৰ্ট দি দিওঁ বিকজ বহুত আমাৰ এছপিৰেণ্টৰ মাজত আজিকালি বিএড মানে এটা ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া হৈ গৈছে যদি টিচিং জব কৰিব বিচাৰে হয় না ফৰ অবভিয়াছলি ফৰ গুড পে আউট এণ্ড গুড পোষ্ট এণ্ড অল সো সেইকাৰণে সো ইমানখিনি কৈ পেলাই বন্ধু আজিৰ ছেশ্যনটো মই সামৰিব লৈছোঁ আশা কৰোঁ কি আপোনালোক ক্লাছ কৰি ভাল পাইছে ওকে ভাল পাইছে যদি লাইক কৰি দিব ছেশ্যন আপোনাৰ লগৰ লগত শ্বেয়াৰ কৰিব বাকি আপনি যদি সিরিয়াসলি প্রিপারেশন কৰিব বিচাৰিছে কি স্যার ভালকে প্রিপারেশন লাগে আমাৰ ওকে আমি টাইম ওয়েস্ট কৰিব একদম বিচাৰা নাই বিকজ জুলাই আহিয়ে গৈছে আৰু তেনেকুৱা নহয় কি আপোনাৰ বাকি এন্ট্ৰেন্স এক্সাম পিছত হ'ব তাৰ আগতো হৈ যাব পাৰে কিছুমানৰ মানে সো আপনি আমাৰ বেচ জয়েন কৰিব পাৰিব এইটো হৈছে আমাৰ ফ্ৰেশ বেচ একদম নিউ বেচ হ'ব আপোনাৰ 11 মে পৰা ষ্টাৰ্ট হৈ আছে ইয়াতে জয়েন কৰক ঠিক আছে ইয়াতে আপোনাৰ আসাম ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি সব ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্স আমি ইয়াতে মিলাই পেলাই এইটো বেচটো লৈ আহিছোঁ ফুল্লি ডিটেইল বেচ হ'ব আপোনাৰ এটা সাবজেক্ট আপনার ভালকে করবা হ'ব এবাৰ চাই ল'ব পিছত আৰু প্ৰবলেম নহ'ব স্পেশালি ৰিজনিং আমি একদমে ভাল কৰিব বিচাৰিম স্যাৰ যাতে আমাৰ মার্কস মিস হৈ না যায় ম্যাক্সিমাম ওয়েটেজ আমাৰ ৰিজনিংতে আছে মানে চান্সেস অফ স্কোরিং গুড মার্কস ইন রিজনিং হৈ আছে সেইকাৰণে তাতে আমি নিজকে একদম ষ্ট্ৰং কৰি ল'ম ওকে এপ্টিটিউড সাবজেক্ট আপনি যদি ষ্ট্ৰং কৰে আপোনাৰ কোনো এক্সাম ক্ৰেক নহয় এনেকুৱা হ'বই নোৱাৰে আপনি আৰামছে সব এক্সাম ক্ৰেক কৰিব পাৰিব ঠিক আছে সো আহিব জয়েন কৰিব
আৰু ফাৰ্ষ্ট ক্লাছ ফ্ৰী অন আপোনাৰ এপত ফাৰ্ষ্ট ক্লাছ ফ্ৰীও দিয়া হৈছে আপুনি গৈ পেলাই চাই ল'ব পাৰে ফাৰ্ষ্ট ক্লাছ কেনেকুৱা কি হয় যাতে আপুনি এটা আইডিয়া পাই যায় কি আচ্ছা তেনেকুৱাকৈ ক্লাছ হয় তাৰ কাৰণে কিন্তু আপোনাক ফাৰ্ষ্ট অফ অল আমাৰ এপ ডাউনলোড কৰিব লাগিব চ' এপ ডাউনলোড কৰি ল'ব ঠিক আছে বাকী যদি আপুনি ষ্টিল ভাবি কি নাই ছাৰ মোৰ কোচিং নালাগে অ'কে বেটছ ল'ব নিবিচাৰোঁ মই ইউটিউবতে কৰিব বিচাৰোঁ তেতিয়াহ'লে আপুনি কমেণ্টছত জনাব আৰু ল'ব পাৰিব আমাৰ টিচিং এপ্টিটিউড এণ্ড পেডাগজিৰ এই কিতাপ অ'কে চ' ভাল কিতাপ হয় ইয়াতে আপোনাৰ চব টপিক কভাৰ কৰা হৈছে চেপ্টাৰ ৱাইজ আছে আৰু PYQ দিয়া হৈছে ঠিক আছে বাকী ছ'চিয়েলিটিজ আছাম বড়োলেণ্ড তেজপুৰ সেইবোৰ চব কভাৰ কৰা হৈছে ইয়াতে সেইখিনি বস্তু আপুনি ইয়াতে পাই যাব ঠিক আছে খালি এই বুক অৰ্ডাৰ কৰিব হ'লে একে কাহানি আপোনাৰ এপ পৰা আপুনি অৰ্ডাৰ কৰিব পাৰিব বেছিকৈ বেছি আপোনাৰ 5 দিনৰ ভিতৰত ডেলিভাৰী হৈ যাব আপুনি য'তো আছে তাত ডেলিভাৰী হৈ যাব আপুনি ধুনীয়াকৈ পাই যাব একদম ভাল কোৱালিটি পেজেছ হয় কিতাপৰ কোৱালিটি বহুত ভাল আপুনি পাই যাব ঠিক আছে অ'কে বাকী আমাৰ বেলেগ বেটচেছো আছে বেলেগ বেটচেছত যোনে এনৰোল কৰিব পাৰে তাতে কৰিব খোজে যদি কৰিব পাৰে আজি মাদাৰ্ছ ডে হয় কাৰণে আপোনাৰ চেল চলি আছে আছাম মহাপেক আপোনাৰ প্ৰাইচ ড্ৰপ হৈছে বহুত হয়নে ইয়াৰ দাম 3800 মান হয় কিন্তু এতিয়া বহুত প্ৰাইচ কমত পাই আছে কিন্তু ইয়াৰ ওপৰতো আৰু অলপমান আপোনাৰ যদি ডিছকাউণ্ট লাগে মোৰ কোড লগাই ল'ব YT81 অ'কে আৰু লৈ ল'ব 2x ভেলিডিটি পাব 2 বছৰ ভেলিডিটি হ'ব ইয়াতে অ'কে আৰু লাভ এইটোৱে হ'ব কি আপুনি এণ্ট্ৰেঞ্চ দিলে আপোনাৰ BEd এডমিশ্যন হ'ল তো আপোনাক নেক্সট টেট এক্সাম কোৱালিফাই কৰিবলৈ চ' টেট কাৰণেতো কোচিং লাগিব তো আকৌ কিনিব নেকি বেটচ নালাগে আছাম মহাপেক লৈছে যদি আপুনি সেই বেটচ ইয়াতে পাই যাব ঠিক আছে অ'কে এইখিনি কৈ পালে বাকী আমাৰ বেলেগ বেটচেছ আছে ইয়াতে চ' কণ্টেক্ট নম্বৰ দিয়া আছে আপুনি কণ্টেক্ট কৰিব পাৰিব আমাৰ এপত গ'লে নিজে দেখা পাব ঢেৰ ধুনীয়া বেটচ আমাৰ আছে তো ঠিক আছে বন্ধু থেংক ইউ ছ' মাছ লগ পাম আমি আকৌ নেক্সট ছেশ্যনত নিশ্চয়কৈ জনাব কি আপোনাক কি PYQ ছেশ্যনে লাগিব বা টপিক ৱাইজ ছেশ্যন লাগিব বা আপোনাক নালাগে ছেশ্যন অ'কে 3টা আল্টিমেটাম দিছোঁ যিমান কমেণ্টছত যি দেখা পাম মই তাৰ মতে মই ডিচাইড কৰিম কি নেক্সট ছেশ্যন মোৰ আনিব লাগে নে নাই অ'কে থ্যাংক ইউ কিপ ষ্টাডিং এণ্ড চি ইউ অল বাই বাই